তোমালোক সকলোকে গুড মর্নিং জ্ঞাপন কৰিছো। তোমালোকে প্রথমে জয়েন হৈ লোৱা, তাৰপিছতে আজি আমি আমাৰ ক্লাছটো আৰম্ভ কৰিম। প্রথম লাইভ ক্লাছটো লাইভটো কিবা এটা টেকনিক্যাল প্ৰবলেমৰ কাৰণে কাট খাই গ'ল, গতিকে এইটো নতুনকৈ ষ্টাৰ্ট কৰিছো। আমি দুই এজন মানে ষ্টুডেণ্টখিনি জইন হোৱাৰ লগে লগে আমাৰ আজি ক্লাছটো আৰম্ভ কৰিম। তোমালোকে সকলোৱে গম পাইছাই, থাম্বনেইল চাই, আজি আমি এটা টপিকৰ বিষয়ে আলোচনা কৰিম। টপিকটোৰ নাম হৈছে ৱেভ ৰিকাপ মেথড। এইটো ক্লাছ ইলেভেনৰ বাবে হওক বা ক্লাছ টুৱেলভৰ বাবে হওক, সকলো সংখ্যক ছাত্ৰ ছাত্ৰীৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। তোমালোকে মোক এবাৰ যিসকলে মোক চাই আছা এবাৰ মোক কনফাৰ্ম কৰা, তোমালোকে মোৰ মাত শুনি আছানে ধুনীয়াকৈ আৰু স্ক্ৰীণখন দেখি আছানে, সেইটো মোক কনফাৰ্ম কৰি দিয়া, তেতিয়া মই আগবাঢ়িব পাৰিম। ৰোহান পাইট, হাই ছাৰ, হেল্ল' চাইবাৰ টেকন'লজি, অ'কে শুনি আছোঁ ছাৰ, অ'কে জনোৱাৰ বাবে ধন্যবাদ। অভি, ইয়েছ ছাৰ, দেখি আছোঁ, অ'কে থেংক ইউ। অংকিতা ৰয়, শুনি আছোঁ ছাৰ। পিয়া সূত্ৰধাৰ, অ'কে তন্ময় ডেকা, হাই ছাৰ, হেল্ল'। মৃত্যুঞ্জয় চুতীয়া, শুনিছোঁ ছাৰ, অ'কে। নিহা বৰুৱা, ইয়েছ, অ'কে থেংক ইউ জনোৱাৰ বাবে। এইটো তোমালোকে অলৰেডি গম পাইছা, আমাৰ যিটো কনভাৰ্জেন্স ছিৰিজ নামৰ নতুন ছিৰিজ এটা আৰম্ভ কৰিছোঁ, তাৰ প্ৰথমটো ক্লাছ। ইতিমধ্যে তোমালোকৰ আগৰ যিটো ইনফৰ্মেশ্যন ক্লাছ, তাতো ইনফৰ্মেশ্যন ভিডিঅ' তাতো কৈছোঁ, আমি ইয়াত কি কৰিম, বেচিকেলি এণ্ট্ৰেঞ্চৰ কাৰণে বা JEE CEE কাৰণে যিবোৰ ইম্পৰ্টেণ্ট টপিক বা যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, প্ৰথমে টপিকটো আলোচনা কৰিম, তাৰপিছত কুৱেশ্যনলৈ যাম। তোমালোকক ডাইৰেক্ট কুৱেশ্যন প্ৰেক্টিচ নকৰাওঁ। যদি তোমালোকক মই কিবা এটা টপিকৰ ওপৰত কুৱেশ্যন ডাইৰেক্ট প্ৰেক্টিচ কৰাওঁ, তেতিয়া তোমালোকে প্ৰব্লেম হ'ব। ধৰি লওক ৱেভ ৰিকাপ মেথডটো তোমালোকে নজনাকৈ যদি তোমালোকৰ আগত কুৱেশ্যন দিলোঁ, তেন্তে প্ৰব্লেম হ'ব। গতিকে মই প্ৰথমে কি কৰিম, এই মেথডটো বুজাই ল'ম অলপ চলপ, তাৰপিছত কুৱেশ্যন প্ৰেক্টিচ কৰিলে বেছি ভালকৈ বুজিব পাৰ। অংকু বৰুৱা, অ'কে ঠিক আছে, তেন্তে আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ। অলৰেডি অলপ দেৰিয়ে হ'ল, তোমালোকে কাৰোবাৰ যদি কিবা প্ৰব্লেম থাকে সুধিব পাৰিবা কমেণ্ট ছেকশ্যনত, মই সেয়া চাই থাকিম। এতিয়া বেচিকেলি ৱেভ ৰিকাপ মেথডটোনো কি, আমাৰ এইটো এটা এনেকুৱা এটা মেথড যাৰ দ্বাৰা আমি ইনইকুৱেলিটি চল্ভ কৰিব পাৰোঁ, কিছুমান বিশেষ ধৰণৰ ইনইকুৱেলিটি চল্ভ কৰিব পাৰোঁ। মানে এইটোৱে ক'ত সহায় কৰে আমাক, solving inequality। এটা ইনইকুৱেলিটিছ মানে কি, অসমাপিকা, য'ত লেছ দেন চিন, গ্ৰেটাৰ দেন চিন, তেনেকুৱা ধৰণৰ চিনবোৰ থাকে। এতিয়া এই টপিকটো ইম্পৰ্টেণ্ট ক'ত ক'ত আছে, এই টপিকটো এনেকুৱা এটা টপিক মানে যি নিজে নিজে ইম্পৰ্টেণ্ট হয় লগতে ইয়াৰ ইউজটো বেলেগতো হয়। ধৰি লোৱা তুমি ফাংচনত ডমিন ওলিয়াওঁতে কিবা কিবি ইনইকুৱেলিটি ইন্ট্ৰডিউচ হ'ব পাৰে, তাতো ৱেভ ৰিকাপ মেথড লাগিব। ঠিক তেনেকৈ কেতিয়াবা ৰেঞ্জ উলিয়াওঁতে লাগিব, মানে এই মেথডটোৰ ইনডাইৰেক্ট ইউজো আছে। এই মেথডটো নাজানিলে তোমাৰ এণ্ট্ৰেঞ্চত 2-3 কুৱেশ্যন মানে লাগি ধৰিব, বা 2-3 কুৱেশ্যনত তুমি আগবাঢ়িব নোৱাৰিবা। তুমি এই মেথডটো জানিবই লাগিব, ৱেভ ৰিকাপ মেথডটোৰ দ্বাৰা কেনেকৈ ইনইকুৱেলিটি চল্ভ কৰিব পাৰি সেই বিষয়ে জানিবই লাগিব। আজি মই ক্লাছটোত ডিটেইলছত এই ৱেভ ৰিকাপ মেথডটো বুজাই ল'ম, তাৰপৰা কুৱেশ্যন ডিছকাছ কৰিম। যদি ক্লাছটো চোৱা তোমালোকৰ কাৰো প্ৰব্লেম নাথাকে, আৰু এইটো ক'লোৱেই, অলৰেডি ক্লাছ ইলেভেনৰ ষ্টুডেণ্টকো লাগে আৰু অলৰেডি ক্লাছ টুৱেলভৰ ষ্টুডেণ্টে এইখিনিতো জানিবই লাগে। যিসকলে জানা ভালেই কথা, আৰু যিসকলে নাজানা আজি ক্লাছটো চালে তোমালোকৰ ক্লিয়াৰ হ'ব। এতিয়া ৱেভ ৰিকাপ মেথডটোতে আমি কি কৰিব পাৰোঁ, ক'লোঁ চলভিং ইনইকুৱেলিটিছ, অসমাপিকা সমাধানত সহায় হয়। অসমাপিকা এতিয়া কোনবোৰ, য'ত লেছ দেন চিন থাকে, গ্ৰেটাৰ দেন চিন থাকে, হয়নে? ইনইকুৱেলিটি কেইপ্ৰকাৰ আছিলে, ইনইকুৱেলিটি আছিলে, এটা আছিলে লেছ দেন চাইন চিনডাল কেনেকৈ আছিলে, হয়নে? লেছ দেন, তাৰপৰা গ্ৰেটাৰ দেন, গ্ৰেটাৰ দেন চিনডাল আছিলে এনেকৈ। ধৰি লোৱা মই যদি ইয়াত এটা এক্সাম্পল লওঁ, ধৰি লোৱা এক্স ইজ লেছ দেন 2, ইয়াৰ মিনিংটো কি, এক্সৰ এনেকুৱা ভেলু যিবোৰ ভেলু টুতকৈ সৰু, হয়নে? ঠিক তেনেকৈ যদি আমি গ্ৰেটাৰ দেনৰ ক্ষেত্ৰত এটা এক্সাম্পল লওঁ, ধৰি লোৱা এক্স ইজ গ্ৰেটাৰ দেন 3, মানে এক্সৰ এনেকুৱা ভেলু যিবোৰ থ্ৰীতকৈ ডাঙৰ, অ'কে, মানে ইয়াত এক্সৰ এনেকুৱাবোৰ ভেলু সোমাব যিবোৰ থ্ৰীতকৈ ডাঙৰ হ'ব। ঠিক তেনেকৈ যদি আৰু এক প্ৰকাৰ ইনইকুৱেলিটি আছে, লেছ দেন অৰ ইকুৱেল টু চিনডাল হৈছে এইডাল, এনেকৈ এই চিনডালটো দিমেই তলত, এনেকৈ ইয়াত আৰু এডাল চিন দি দিম, ঠিক আছে? এইডাল হৈছে লেছ দেন অ'ৰ ইকুৱেল টু। এইডালৰ মিনিংটো কি হ'ব, ধৰি লোৱা তোমাৰ ক'ৰবাত এনেকৈ লিখা আছে এক্স লেছ দেন অ'ৰ ইকুৱেল টু, এনেকৈ ইকুৱেল টু 2 লিখা আছে, ইয়াৰ মিনিংটো কি, এক্সৰ ভেলু 2 বা 2তকৈ সৰু হ'ব, মানে এক্সৰ ভেলু 2 হ'ব পাৰে বা 2তকৈ সৰু হ'ব, কিন্তু 2ক এক্সিড কৰিব নোৱাৰে, 2 পাৰ হৈ যাব নোৱাৰে এক্সৰ ভেলুটো, ঠিক আছে? মানে লেছ দেন অ'ৰ ইকুৱেল টু মানে কি, তেন্তে এক্সৰ ভেলু 2 হ'ব পাৰে, ইয়াৰ মিনিংটো কি, এক্সৰ ভেলু 2 হ'ব পাৰে বা 2তকৈ সৰু হ'ব, কিন্তু 2তকৈ বেছি হ'ব নোৱাৰে। ঠিক তেনেকৈ আৰু এটা ইনইকুৱেলিটি আছে, সকলোৱে জানে, গ্ৰেটাৰ দেন
greater than or equal to. Yes in Dallas et al. Yes in et al. Example does already do my. Dhula x greater than equal to 3. Yeah, meaning to be x or n okay value 0 tini homan, but in it go dangor. Tini homan hobo, but in it go dangor hobo. Tente wavika method of Ami Kikuba Parugolo solving inequality. Inequality solved Karama Hohaiho. Kisman became that type of inequality. Ami wavika method of Potoka solved Kuba Paru, inequality solved Poketama Hokolute Dokaho. Dominance beside Dokaho by Belek Honok and Tensor Kisman Honok question of inequality introduced Hoboy. Our inequality introduced only most probably sounds like a Bohuk Hector, wavika method of solved Hoje. Because I cannot market the animal again. Inequality can good honor, Zot Adal Syntakibo, not by Adal Syntakibo, not by Adal Syntakibo, not by Adal Syntakibo. Because a more basic Kotakinikolusu, Wavika method Puga, taking Wavika method, a telka co start crying. Just to Malagakin is less than sin Adal, get a than sin Adal, less than or equal to Adal, get a than or equal to Adal. I have said a whole caro problem. এটা ইনইকুয়ালিটিখিনি যদি জানা তেনতে তোমালোকে আৰু এটা বস্তু জানিব লাগিব ইন্টারভেলৰ কনসেপ্টটো জানিব লাগিব ওপেন ইন্টারভেল ক্লোজ ইন্টারভেল এই কনসেপ্টটো জানিব লাগিব এখিনি আখা কৈছো তোমালোকে জানা মই পটককে ৰাফ কৈ লৈছো তোমালোকে বস্তুবো নোট কৰি যাবা আৰু এখন সম্পূৰ্ণ বেলেগ বহি লবা আমি কি হবি কথা জানিব লাগিব ইন্টারভেল মানে অন্তরাল এক প্রকার ইন্টারভেল আছে তোমালোকে সকলোৱে জানা ওপেন ইন্টারভেল মই এবো ডিটেইলছ নে যাও কারণ ওয়েভিকা মেথড পহিবল জানতে এবো টাম ইউজ হবো যেহেতু এখানে মই এখিনি কই লছো ওপেন ইন্টারভেল কেতিয়া হবো ধৈল এটা নাম্বার লাইন ধৈল তুমি ইয়ার এটা পয়েন্ট লসা এ ইয়ার আৰু এটা পয়েন্ট লসা বি ঠিক আছে এতিয়া এ আৰু বি পয়েন্টৰ মাজত থকা অনলি মাজত থকা যদি সংখ্যাখিনি লুয়া A আৰু B পইণ্টৰ মাজত থকা যদি সংখ্যাখিনি লুৱা তেন্তে আমি ওপেন ইন্টারভেলৰ দ্বাৰা ইউজ কৰিব লাগিব যদিহে তুমি A আৰু B পইণ্টৰ মাজত থকা যদি A আৰু B তুমি নুলুৱা A আৰু B নুলুৱাকে A আৰু B পইণ্টৰ মাজত থকা যদি সংখ্যাখিনি লুৱা মানে বেসিক্যালি কব গলে ইয়াৰ মাজৰ যিকোনো এটা সংখ্যা ধৰিলো x ওপেন ইন্টারভেলৰ দ্বাৰা লিখিলে হেতু কি হ'ব b তকৈ হৰু হ'ব আৰু a তকৈ ডাঙৰ হ'ব মানে কেতিয়া a হ'ব নোৱাৰে ওপেন ইন্টারভেলত যিবোৰ সংখ্যা আহিব হ'ব কেতিয়া ইন্টারভেল কিটা n পইণ্টৰ সমান হ'ব নোৱাৰে ইয়াৰ ইন্টারভেল টু এন পয়েন্ট কি এটা এ আৰু বি ইয়াৰ এন পয়েন্টৰ সমান হ'ব নহয় কিন্তু হিয়টা মাজৰ যিকোনো সংখ্যা হ'ব ঠিক আছে হিয়টা মাজৰ যিকোনো সংখ্যা হ'ব ইয়াত মানে এনেকে তোমালোকে হলো সাকুল কৈ দিয়ে ক্লাছ 11 ত কৈছা এনেকে হলো সাকুল কৈ দিয়ে এফলো হলো সাকুল কৈ দিয়ে ইয়াৰ মিনিং টু কি এ আৰু বি মাজৰ প্ৰত্যেকটো সংখ্যা হ'ব এই ওপেন ইন্টারভেলত এ আৰু বি যদি আমি এনেকে লিখো এটো এনেকেও লিখিব পাৰি ইয়াক এনেকে লিখা অৰ এনেকে লিখা এক্স বিলংছ টু ওপেন ইন্টারভেল এ কমা বি ইয়াৰ মিনিং টু কি এ আৰু বি মাজৰ এক্স টু কোড বিলং কৰিব এ আৰু বি মাজৰ বিলংছ কৰিব এ মানে এ আৰু বি মাজত থাকিব কিন্তু এ হ'ব নোৱাৰে ঠিক তেনেকে বি হ'ব নোৱাৰে এ এক্সেক্টলি এ হ'ব নোৱাৰে বা এক্সেক্টলি বি হ'ব নোৱাৰে মানে ফৰ এক্সাম্পল ধৰি লোৱা তোমাক কৈ লিখি দিছে ক'ৰবাত এক্স বিলংছ টু ওৱান কমা থ্ৰী ইয়াৰ মিনিং টু কি এক্স ওৱান আৰু থ্ৰী মাজৰ যিকোনো এটা সংখ্যা হ'ব কিন্তু এক্স কেতিয়া ওৱান হ'ব নোৱাৰে বা এক্স কেতিয়া থ্ৰী হ'ব নোৱাৰে কথাটো বুজি পাইছানে এক্স কেতিয়া ওৱান হ'ব নোৱাৰে বা এক্স কেতিয়াও থ্ৰী হ'ব নোৱাৰে সেইকাৰণে ইয়াত হলো চাকুল দিয়া হয় এইটো হ'ল অপেন ইণ্টাৰভেল ঠিক তেনেকৈ আৰু এটা ইণ্টাৰভেল আছে সেইটো হৈছে ক্লজ ইণ্টাৰভেল মই অলপ ওপৰৰ পৰা গৈছোঁ কাৰণ এইখিনি আমাৰ এই আজিৰ টপিকৰ মানে আলোচনা বিষয় নহয় হ'লেও জানিব লাগে কাৰণে কৈছোঁ ক্লজ ইণ্টাৰভেল কেতিয়া হ'ব ধৰি লোৱা দুটা সংখ্যা আছে নাম্বাৰ লাইনত এটা এ আনটো বি তুমি এতিয়া সিহঁতৰ মাজৰ সংখ্যাবোৰ চাইছা ইনক্লুডিং সেই সংখ্যাকেইটাবোৰ যদি সেই সংখ্যাকেইটা হ'ব পাৰে বা সেই সংখ্যাকেইটাও মানে হোৱাৰ পচিবিলিটি আছে তেতিয়া তাক আমি ক্লজ ইণ্টাৰভেল ক'ম ধৰি লোৱা তুমি এ আৰু বি মাজৰ প্ৰত্যেকটো সংখ্যা লৈছা প্লাছ ইহঁতৰ এন পইণ্টকেইটাও লৈছা তেন্তে আমি কাৰ দ্বাৰা বুজাব লাগিব ক্লজ ইণ্টাৰভেলৰ দ্বাৰা বুজাব লাগিব লিখিম কেনেকৈ এ লেছ দেন ইকুৱেল টু এক্স লেছ দেন ইকুৱেল টু বি এতিয়া মানে ইহঁতৰ মাজৰ সংখ্যাবোৰক মই এক্স বুলি ধৰি লৈছোঁ মাজৰ সংখ্যাবোৰক এক্স বুলি ধৰি লৈছোঁ আৰু সেই এক্সটো কি হ'ব এ আৰু বিৰ মাজৰ যিকোনো এটা সংখ্যা হ'ব ঠিক আছে
ওকে অঙ্কু বৌ আছে চাগে, অঙ্কু বৌ মানে হিমাংশু আছে চাগে, হিমাংশুক মডাৰেটৰ বনাই থৈছোঁ, তুমি চাবাচোন কোনোবাই কিবা তেনেকুৱা কৰিলে। ওকে তেন্তে কি হ'ল, এ আৰু বি মাজৰ প্ৰত্যেকটো সংখ্যা যদি আমি লওঁ ইনক্লুডিং এ আৰু বি, তেন্তে আমি তাক ক্লোজ ইণ্টাৰভেলৰ দ্বাৰা বুজাব লাগিব। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, অৰ এক্স বিলংছ টু এ কমা বি, ঠিক আছে। ইয়াৰ মিনিংটো কি হ'ব, ইয়াৰ মিনিংটো এ বি মাজৰ যিকোনো সংখ্যা হ'ব পাৰে প্লাছ এ আৰু বিও হ'ব পাৰে, ঠিক আছে। মানে আমি যদি ধৰি লওঁ এক্স বিলংছ টু, এক্স বিলংছ টু এইবাৰ ধৰি লৈছোঁ ওৱান কমা থ্ৰী, ইয়াৰ মিনিংটো কি হ'ব, ওৱান আৰু থ্ৰী মাজৰ যিকোনো সংখ্যা বা ওৱান আৰু থ্ৰীও ইনক্লুড হ'ব পাৰে, ওৱান আৰু থ্ৰী মাজৰ যিকোনো সংখ্যা বা ওৱান আৰু থ্ৰীও ইনক্লুড হ'ব পাৰে। মই ক্লাছ টুৱেলভৰ আমাৰ দুজনমান ষ্টুডেণ্টক মডাৰেটৰ বনাই দিছোঁ হা। ওকে মোৰ এতিয়া চকুত বা তিনিজন ষ্টুডেণ্ট আছে, মোৰ ফ্ৰেণ্ড, তাৰপৰা মুন আৰু অংকু মানে হিমাংশু, তোমালোকক মডাৰেটৰ বনাই দিলোঁ, কোনোবা চাবাচোন খেলি মেলি কৰিলে যদি থাকা তোমালোক। এতিয়া তেন্তে অ'পেন ইণ্টাৰভেল হ'লে কি গম পালোঁ, এন পইণ্টকেইটা ইনক্লুড কৰিব নালাগিব, ক্লজ ইণ্টাৰভেল হ'লে এন পইণ্টকেইটা ইনক্লুড কৰিব লাগিব, সেইকাৰণে ইয়াত ফুল চাৰ্কুল দিম, ইয়াত অ'পেন ইণ্টাৰভেল হ'লে হ'লো চাৰ্কুল দিম। আৰু এটা আছে ছেমি ইণ্টাৰভেল, মানে ছেমি অ'পেন বা ছেমি ক্লোজ, এইকেইটা লিখা হ'ল চাগে, মেবি এইকেইটা লিখি যাবা তোমালোকে বস্তুবোৰ কম লিখি যাবা। আৰু এটা হৈছে ছেমি অ'পেন আৰু ছেমি ক্লোজ, তিনি নম্বৰটো লিখিবা ছেমি অ'পেন, ছেমি অ'পেন আৰু ছেমি ক্লোজ। মানে ধৰি লোৱা তুমি এটা লাম্বাৰ লাইন, এইটো এটা সংখ্যা এ আৰু এইটো এটা সংখ্যা বি, ধৰি লোৱা তুমি এনেকুৱাকৈ লৈছা, ধৰি লোৱা তুমি প্ৰথম পইণ্টটোক ইনক্লুড কৰিছা, প্ৰথম পইণ্টটোক ইনক্লুড কৰিছা ইণ্টাৰভেলটোত, তুমি প্ৰথম পইণ্টটোক ইনক্লুড কৰিছা কিন্তু দ্বিতীয়টোক ইনক্লুড কৰা নাই, তেন্তে ইয়াত এনেকৈ ফুল চাৰ্কুল দিম, এইফালে সৰু চাৰ্কুল দিম। ইয়াৰ মিনিংটো কি, ইয়াৰ মিনিংটো হ'ব এক্সৰ ভেলুটো প্ৰথম পইণ্টটো সমান হ'ব পাৰিব, এ এক্স ইজ লেছ দেন মানে ইজ গ্ৰেটাৰ দেন ইকুৱেল টু এ, মানে ইয়াৰ সমান হ'ব পাৰিব কিন্তু বিতকৈ সৰু হ'ব। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, এক্স বিলংছ টু, এক্স বিলংছ টু ক্লোজ ইণ্টাৰভেল এ কমা বি, ইয়াৰ মিনিংটো কি, এ বি মাজৰ যিকোনো সংখ্যা হ'ব পাৰিব প্লাছ এও হ'ব পাৰিব, ঠিক আছে। এইটো মানে কি ছেমি অ'পেন, মানে এটা ছাইডে অ'পেন আছে, বা এইটোক তুমি ছেমি ক্লোজো ক'ব পাৰা, মানে এটা ছাইডে ক্লোজ আছে, এইটোক ছেমি অ'পেন বুলিও ক'ব পাৰা বা ছেমি ক্লোজ বুলিও ক'ব পাৰা, ঠিক আছে। অ'কে ঠিক তেনেকৈ যদি মই আৰু এটা এক্সাম্পল লওঁ, আৰু এটা এক্সাম্পল ল'লে তোমালোকে এনেকৈও লিখিব, এনেকৈও ইণ্টাৰভেলটো লিখিব পাৰিলা হয়, এইটো বি এইটো এ, তেন্তে ইয়াত যদি মই লিখোঁ ইয়াৰ মিনিংটো হ'ব এ আৰু বি মাজৰ যিকোনো সংখ্যা প্লাছ বিও হ'ব পাৰিব, মানে মই লিখিব পাৰিম এক্স লেছ দেন ইকুৱেল টু বি গ্ৰেটাৰ দেন এ, অ' ইয়াক এনেকৈ লিখিব পাৰিবা এক্স বিলংছ টু, মই এইখিনি পটাপট স্পীড কৈছোঁ কাৰণ ইজি বস্তু এইখিনি, এনেকৈ লিখিব পাৰিম। এইখিনিলৈকে সকলোৱে আশা কৰিছোঁ বুজি পাইছা, এইবোৰ কি বুলি কয় ছেমি অ'পেন বা ছেমি ক্লোজ বুলি কয়, কাৰণ এটা ছাইডে অ'পেন থাকিব এটা ছাইডে ক্লোজ থাকিব, ঠিক আছে। এতিয়া তেন্তে আমি এইখিনি যদি বুজি পালা, মই অকণমান তেন্তে ইনইকুৱেলিটিলৈ যাম। আমাৰ ৱেভিকাপ মেথডটো ক'ত ইউজ হয়, বেছিকেলি তেন্তে ইনইকুৱেলিটি চ'ল্ভ কৰাত, কিন্তু ৱেভিকাপ মেথডটো ডাইৰেক্ট কৰাৰ আগত আমি অলপ ইজি টাইপত দুই এটা ইনইকুৱেলিটি চাই লওঁ, সেইকেইটা চাই ল'লে তোমালোকৰ বেছি বুজিবলৈ সুবিধা হ'ব। যদি আমি দুই এটা ইনইকুৱেলিটি কেনেকৈ ইজি টাইপত চ'ল্ভ কৰিব পাৰোঁ সেইকেইটা যদি চাই লওঁ তেন্তে বুজিবলৈ সুবিধা হ'ব। এক্সাম্পল এটা লোৱা, ধৰি লোৱা তোমালোকে থাইছ এক্স মাইনাছ ফ'ৰ্টিন ইজ গ্ৰেটাৰ দেন ইকুৱেল টু টুৱেণ্টি টু, এইটো ৱেভিকাপ মেথড বুলি নহয়, এইটো এটা জেনেৰেল ইনইকুৱেলিটি কেনেকৈ চল্ভ কৰিব পাৰি তাৰ বিষয়ে চাম। এতিয়া চোৱা, এইটো এটা ইনইকুৱেলিটি, ইয়াত দুটা ছাইড আছে, এটা এইটো থাইছ এক্স মাইনাছ ফ'ৰ্টিন গ্ৰেটাৰ দেন ইকুৱেল টু টুৱেণ্টি টু, আমি এক্সৰ এনেকুৱা এটা ভেলু মানে চুজ কৰিব লাগে যাতে এই লেফ্ট হেণ্ড ছাইড বস্তুটো ইয়াতকৈ ডাঙৰ হয়, ঠিক আছে। তাৰ চল্ভ কৰা মানে সেইটোৱেই, তেন্তে ইয়াক আমি কেনেকৈ চল্ভ কৰিব পাৰোঁ, থাইছ এক্স মাইনাছ ফ'ৰ্টিন গ্ৰেটাৰ দেন ইকুৱেল টু টুৱেণ্টি টু। এতিয়া আমি এটা কাম কৰিব পাৰোঁ, মানে ধৰি লওক এই বস্তুটো আমি যেনেকৈ ইকুৱেশ্যন থাকিলে যেনেকৈ কামবোৰ কৰোঁ, ধৰি লোৱা ইফালে পঠিয়ালোঁ, হৰণ কৰিলোঁ, পূৰণ কৰিলোঁ, এড কৰিলোঁ, সেইবোৰ কাম কৰিব পাৰোঁ, ঠিক আছে। প্ৰভাইডেড এটাই বস্তু, যদিহে তুমি দুয়োটা ছাইডত যদি মাইনাছে মাল্টিপ্লাই কৰা তেন্তে ইনইকুৱেলিটি ছাইনডাল সলনি হ'ব,
সেই কথা মনত রাখব যদি দুটা সাইডে যদি মাইনাসে মাল্টিপ্লাই করা তেন্তে ইনকুয়ালিটি সাইনডাল সলনি হবো বাকিবো আমি জেনেরেল অপারেশনবো ইয়াত কইব পারো জেনেরেল অপারেশনবো তেন্তে কি কি কইব পারো ইকুয়েশন থাকাতেন কি কইলো দেন 36 - 14 টু ইফালে পঠিয়াই লইলেন 22 + 14 ওকে দিস ইমপ্লাইজ কিমান হবো 36 ইজ গ্রেটার দেন ইকুয়াল টু 22 + 14 মানে 36 হবো এই সিনডাল তেনে রাখব দিবা তুমি জেনেরেল অপারেশনবো কই যা এটা থ্রি টু এপিনে পূরণ হয়েছে ইফালে পঠিয়াই দিয়ে পূরণ হয়ে যাব থ্রি ইজ এ পজিটিভ নাম্বার সো ইনইকুয়ালিটিত কোনো ধরনের এফেক্ট নপরে তেন্তে এক্স গ্রেটার দেন ইকুয়াল টু 36 থ্রি ডেট মিন্স এক্সর ভ্যালু কিমান পাম এক্স গ্রেটার দেন ইকুয়াল টু 12 ঠিক আছে এক্সর ভ্যালু কিমান পালো ইয়ার মিনিংটো কি হব মই এটা বুঝাবলে এই এক্সাম্পলটো লৈছো ইয়ার মিনিংটো কি হব ধৰি লওঁ এটা নাম্বার লাইনত এটো ধৰি লওঁ 12 এটা ইয়ার মিনিংটো কি এক্সর ভ্যালুটো 12 বা 12 ফটকৈ ডাঙৰ এক্সর ভ্যালুটো 12 হব পাৰিব সেইকাৰণে ইয়াত মানে ফুল সার্কেল দিব লাগিব 12 বা 12 ফুট কৈ ডাঙৰ বা এই ফলো সংখ্যা হব এনেকে গৈ থাকিব কোলৈকে হব আমি নাজানো তেন্তে ইয়াত আমি আনসারটো কি লিখিব পাৰিম এক্স বিলংস টু ইন্টারভেলত লিখিলে 12 টু ইনফিনিটি কোলৈকে যাব আমি নাজানো কিন্তু স্টার্টিং কত হব আমি জানো স্টার্টিং কত হব 12 ফুট হব আশা কৈছো বুঝি পালা এনেকুৱা ধৰণৰ ইকুৱেশ্যন তেন্তে ইনইকুৱেলিটি সলভ কৰিব পাৰিবা এনেকুৱা ধৰণৰ ইনইকুৱেলিটিবোৰ সলভ কৰোঁতে মই ৱেভিকা মেথড লগোৱা নাই ঠিক আছে ৱেভিকা মেথড কেনেকুৱা ধৰণৰ ইনইকুৱেলিটি লাগিব মই এতিয়া এক্সাম্পলৰ হাত বুজাই দিম ঠিক আছে তেন্তে এইটো যদি পাৰিলা তেন্তে আৰু এটা কুৱেশ্যন তেন্তে তোমালোকে নিজে কৰিব পাৰা তোমালোকে এইটো নোট কৰা হ'ল সকলোৱে ওকে এইটো যদি পাৰিলা তেন্তে আৰু এটা কুৱেশ্যন তোমালোকে নিজৰ ফালৰ পৰা কৰিব পাৰিবা সেইটো হৈছে এক্সাম্পল দা লওঁ মই 16 - 5x = 21 16 - 5x > 21 এইটো কৰিব পাৰা স্ক্ৰীণত আহিছে নে আহিছে অ'কে এইটো কেনেকৈ চল্ভ কৰিম 16 - 5x > 21 অ'কে এতিয়া আমি কি ক'ব পাৰোঁ জেনেৰেল অপাৰেশ্যনবোৰ কৰিছোঁ 16টো এফালে আছে প্লাছত ইফালে গ'লে মাইনাছ হ'ব এইফালে থাকিব -5x > 21 - 16 ওকে এইফালে কিমান হ'ব -5x > 21 কিমান হ'ব 21 হ'ব 16 গ'লে 5 এতিয়া মই কি কৈছিলোঁ এতিয়া মই কৈছিলোঁ মাইনাছৰ যা যদি মাল্টিপ্লাই হয় ইনকুৱালিটি এটা তেন্তে চিনত চিনডাল চেঞ্জ হৈ যাব ইয়াত চোৱা ইয়াত তেন্তে আমি এটা কাম কৰিব পাৰোঁ মাইনাছে যদি মাল্টিপ্লাই কৰি দিওঁ মাইনাছে দুটা চাইডে যদি মাল্টিপ্লাই কৰি দিওঁ এইটো 5x হৈ যাব আৰু এইফালেতো -5x হৈ যাব ঠিক আছে মাইনাছে মাল্টিপ্লাই কৰিলোঁ -1 মাল্টিপ্লাই কৰিলোঁ তেতিয়া ইনইকুৱেলিটি চাইনডাল চেঞ্জ হৈ যাব ওকে বুজি পালোঁ তেন্তে ইয়াৰ পাছত লাইনটো কি হ'ব x < -5/5 তেন্তে x < -1 এটা কথাই মনত ৰাখিবা মাইনাছৰ দ্বাৰা যদি মাল্টিপ্লাই কৰোঁ ইনইকুৱেলিটি চাইন চেঞ্জ হৈ যাব তেন্তে ইয়াৰ পৰা আমি কি গম পালোঁ ইয়াৰ পৰা আমি গম পালোঁ এক্সৰ ভেলু এনেকুৱা হ'ব -1 বঢ়াই লোৱা এনেকুৱা ভেলু হ'ব যিটো -1 সৰু হ'ব বা -1 সমান হ'ব পাৰিব -1 সৰু হ'ব বা -1 সমান হ'ব পাৰিব ঠিক আছে এক্সৰ ভেলু কি হ'ব -1 বা -1 সৰু তেন্তে ইয়াকে যদি মই ইণ্টাৰভেলৰ সহায়ত লিখোঁ ইণ্টাৰভেলৰ সহায়ত লিখিলে কি হ'ব এক্স বিলংছ টু এইটো চাইডৰ পৰা যাব লাগে আমি এইটো চাইডৰ পৰা সৰুৰ পৰা যাম সৰুৰ পৰা গ'লে -ইনফিনিটিৰ ফালৰ পৰা যাম -ইনফিনিটি ইনক্লুড হৈছে না হোৱা আমি নাজানো সেইকাৰণে এইফালে অপেন দিব লাগিব কলৈকে গৈছে -1 গৈছে -1 হ'ব পাৰে নাই পায় নে নোৱাৰে পাৰে তেন্তে ইয়াত ক্লোজ দিব লাগিব মানে ইয়াৰ পৰা মই এটা ডিচিশ্যন ল'ব পাৰোঁ মানে ধৰি লোৱা এ চিনডাল যদি থাকে তেন্তে আমি সদায় অপেন ব্ৰেকেট দিম হয়নে আৰু যদি এ চিনডাল থাকে বা এ চিনডাল থাকে তেতিয়া আমি কি দিম ক্লোজ ব্ৰেকেট ঠিক আছে ইয়াত যদি এ চিনডাল আছে তেন্তে -1 জেগাত ক্লোজ দিব লাগিব কিন্তু ক্লোজ দিন দিবা কাৰণ -ইনফিনিটি ইজ এ কনচেপ্ট নট ইজ এ নাম্বাৰ এইটো ইয়াত ইনইকুৱেলিটিটো মানে এক্সৰ মানে চলিউশ্যনত সোমাব নোসোমাব আমি ক'ব নোৱাৰোঁ ঠিক আছে এইডোখৰলৈকে যদি বুজি পালা এতিয়া আমি ৱেভিকা মেথড ইউজ কৰিব পাৰিম মানে ষ্টাৰ্ট কৰিব পাৰিম দেবাংগ তামুলি চাহ হাই চাহ মই দেবাংগ অ'কে গৌৰৱ যোশী হেল্ল' চাই বিগ ফেন অফ ইয়ৰ টিচিং থেংক ইউ
এতিয়া আমি ওয়েভিকাম মেথডটো কোনবোৰ ইনইকুয়ালিটিত ইউজ কৰিব পাৰোঁ? ধৰি লওক যিবোৰ ইনইকুয়ালিটি পলিনমিয়াল পলিনমিয়াল টাইপৰ, ধৰি লওক ফেক্টৰ আছে বা এক্সাম্পল ল'লে তোমালোকে বুজি পাবা, ধৰি লওক যাক ফেক্টৰাইজ কৰিব পাৰোঁ, তেনেকুৱা ধৰণৰ ইনইকুৱেলিটি ছল্ভ কৰিব যাওঁতে আমি ওয়েভিকাম মেথড ইউজ কৰিব পাৰোঁ। মানে বেচিকেলি ক'ব গ'লে যিবোৰ পলিনমিয়াল ইনইকুৱেলিটিজ বা যিবোৰ ৰেচনেল ইনইকুৱেলিটিজ সেইবোৰ ছল্ভ কৰিব যাওঁতে আমি ওয়েভিকাম মেথড ইউজ কৰিব পাৰোঁ। ধৰি লওক মই এটা এক্সাম্পল এটা বুজাম দেই, এতিয়া ওয়েভিকাম মেথডটো এতিয়া ষ্টাৰ্ট হ'ব। এতিয়া ছাপোজ মই এটা এক্সাম্পল এটা বুজাইছোঁ, ছল্ভ ফৰ এক্স, অ'কে, কুৱেশ্যনটো হৈছে তোমাৰ এক্স মাইনাছ থ্ৰী এক্স মাইনাছ ফাইভ গ্ৰেটাৰ দেন জিৰ', অ'কে। ইয়াৰ অপশ্যন দিছোঁ মই তোমাৰ, প্ৰথমটো দিছোঁ ধৰি লোৱা তোমাৰ এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু থ্ৰী ইউনিয়ন ফাইভ টু ইনফিনিটি। ছেকেণ্ড অপশ্যনটো দিছোঁ তোমাক মাইনাছ ইনফিনিটি টু মাইনাছ থ্ৰী ইউনিয়ন মাইনাছ ফাইভ টু ইনফিনিটি। থাৰ্ড অপশ্যনটো দিছোঁ তোমাক এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু থ্ৰী ইউনিয়ন ফাইভ টু ইনফিনিটি। লাষ্ট অপশ্যনটো দিছোঁ এক্স বিলংছ টু থ্ৰী ঘৰ ফাইভ, অ'কে, ঠিক আছে। তেন্তে আমাক এটা ইনইকুৱেলিটি দি দিলে, এইটো এটা পলিনমিয়েল টাইপৰ ইনইকুৱেলিটি হয়। ইয়াত যদি তুমি ভাঙি দিয়া, ইয়াক যদি তুমি ভাঙি দিয়া এটা পলিনমিয়েল পাবা, ঠিক আছে। এনেকুৱা পলিনমিয়েল টাইপৰ ইনইকুৱেলিটিবোৰ ছল্ভ কৰিব যাওঁতে আমাৰ ওয়েভিকাম মেথড ইউজ কৰিব পাৰোঁ। এতিয়া এই ইয়াত আমাৰ এক্সৰ ভেলুটো কোনটো ইণ্টাৰভেলৰ মাজত লাই কৰিব, এইটো হ'বনে এইটো হ'বনে এইটো হ'বনে এইটো মেথড হ'ব ক'ব লাগে। মানে বেচিকেলি এইটো ওয়েভিকাম মেথডৰ কুৱেশ্যন হয়, অ'কে। এতিয়া ওয়েভিকাম মেথড আমি ক'ত ক'ত এপ্লাই কৰিব পাৰিম, কণ্ডিশ্যনবোৰ কি কি, মই কণ্ডিশ্যনকেইটা ওপৰৰ পৰা কৈ লৈছোঁ, তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা, ঠিক আছে। লিখাই নাযাওঁ, কৈ যাম, শুনি যাবা। ওয়েভিকাম মেথড ইউজ কৰিবলৈ যাওঁতে সদায় প্ৰথম এটা কথা যাবা চাবা, যিটো ইনইকুৱেলিটি দিয়া আছে সেই ইনইকুৱেলিটি ধৰি লোৱা ফেক্টৰাইজ ফৰ্মত আছে। ফেক্টৰ কৰা জানা ন, ফেক্টৰাইজ ফৰ্মত আছে, মানে মানে উৎপাদকীকৰণ কৰা আছে। ধৰি লোৱা এক্স মাইনাছ থ্ৰী এক্স মাইনাছ ফাইভ, এইটো ফেক্টৰ কৰা আছে। প্ৰথম কথা এনেকুৱা ধৰণৰ চাবা, ফেক্টৰ কৰা থাকিব লাগিব। ছেকেণ্ড কথা, ইয়াত যিটো ইটো ছাইড থাকিব, ইয়াত লেছ দেন চিন থাকক বা গ্ৰেটাৰ দেন চিন থাকক বা লেছ দেন ইকুৱেল টু চিন থাকক বা গ্ৰেটাৰ দেন ইকুৱেল টু চিন থাকক, সেইটো মতলব নাই। কিন্তু ইয়াত যিটো ইটো ছাইড থাকিব, ৰাইট হেণ্ড ছাইড থাকিব, ৰাইট হেণ্ড ছাইডে জিৰ' থাকিব লাগিব মাষ্টবি। তেন্তে এতিয়ালৈকে দুটা কণ্ডিশ্যন গ'লোঁ, প্ৰথম কি হ'ব লাগিব, ইনইকুৱেলিটিটো ফেক্টৰ কৰা টাইপৰ থাকিব লাগিব, এনেকৈ ফেক্টৰ ফৰ্মত থাকিব লাগিব, এটা ৰিকুৱাৰমেণ্ট সেইটো। ছেকেণ্ড কথাটো হ'ল ইটো ছাইডে জিৰ' থাকিব লাগিব, অ'কে, ঠিক আছে। আৰু থাৰ্ড ৰিকুৱাৰমেণ্টটো হৈছে যিটো এক্সৰ কোএফিচিয়েন্ট হ'ব, এক্সৰ যিবোৰ কোএফিচিয়েন্ট হ'ব, মোৰ প্ৰাণ চিত্ৰকৰ গোট ক'লে এক্সৰ যিবোৰ কোএফিচিয়েন্ট হ'ব, কোএফিচিয়েন্টবোৰ পজিটিভ হ'ব লাগিব, কি ক'লোঁ, এক্সৰ যিবোৰ কোএফিচিয়েন্ট হ'ব, কোএফিচিয়েন্টবোৰ পজিটিভ হ'ব লাগিব। ইয়াত এক্সৰ কোএফিচিয়েন্ট কি, ওৱান, অ'কে, ঠিক আছে। ইয়াত এক্সৰ কোএফিচিয়েন্ট কি, ওৱান, অ'কে, ঠিক আছে। তেন্তে ওয়েভিকাম মেথড ইউজ কৰিব পাৰিম। যদি পজিটিভ নহয় তেন্তে আমি নিজে পজিটিভ বনাই ল'ম। কেনেকৈ পজিটিভ বনাই জানা, মাইনাছে মাল্টিপ্লাই কৰিলে হ'ল, তেতিয়া ইনইকুৱেলিটি চাইনডাল চেঞ্জ হৈ যাব, পজিটিভ হৈ যাব। অংক কৰিলে বুজি পাবা। তেন্তে প্ৰথম কামটো কি, ফেক্টৰ ফৰ্মত থাকিব লাগিব, ইটো ছাইডে জিৰ' থাকিব লাগিব ৰাইট হেণ্ড ছাইডে, আৰু কি হ'ব লাগিব, এক্সৰ কোএফিচিয়েন্টবোৰ পজিটিভ হ'ব লাগিব। আৰু ইহঁতৰ ওপৰত পাৱাৰ কি আহিলে কি হ'ব, সেইটো কথা আমি শিকিম। ইহঁতৰ ওপৰত পাৱাৰ আহিলে কি হ'ব আমি লাহে লাহে সেইটো কথা শিকিম, অ'কে, ঠিক আছে। তেন্তে আমাক ইয়াত ইনইকুৱেলিটিটো কি দিয়া আছে, ইনইকুৱেলিটি দিয়া আছে এক্স মাইনাছ থ্ৰী এক্স মাইনাছ ফাইভ, অ'কে, গ্ৰেটাৰ দেন জিৰ'। ইয়াত তেন্তে দুটা ফেক্টৰ আছে, এটা ফেক্টৰ এক্স মাইনাছ থ্ৰী আৰু এটা ফেক্টৰ এক্স মাইনাছ ফাইভ, ঠিক আছে, আৰু গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ'। তেন্তে ফেক্টৰ হৈ আছে, তেন্তে এক্সৰ কোএফিচিয়েন্ট পজিটিভ, ইয়াত ওৱান পজিটিভ হৈ আছে, আৰু ইটো ছাইডে ৰাইট হেণ্ড ছাইডত ৰাইট হেণ্ড ছাইডত কি আছে, জিৰ' আছে, অ'কে। তেন্তে আমি প্ৰথম চাম ইয়াৰ ক্ৰিটিকেল পইণ্ট কি কি, ক্ৰিটিকেল পইণ্ট কি কি, ক্ৰিটিকেল পইণ্ট কেনেকৈ উলিয়াম, প্ৰত্যেকটো বেকেটক তুমি শূন্য লগত ইকুৱেট কৰা, মুখতে কৰিব পাৰিবা, প্ৰত্যেকটো বেকেটক শূন্য লগত ইকুৱেট কৰা। শূন্য লগত ইকুৱেট কৰিলে ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কি পাবা, থ্ৰী পাবা, হয়নে, এক্স মাইনাছ থ্ৰী ইকুৱেল জিৰ' মানে এক্সৰ ভেলু থ্ৰী পাবা। ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কি পাবা, ফাইভ পাবা, ঠিক আছে। মই যিহেতু অবজেক্টিভ এপ্ৰ'চত কৰাম, সেইকাৰণে বস্তুবোৰ একদম ছিষ্টেমেটিক নিলিখাওঁ, ধুনীয়াকৈ বুজি যাবা খালি। ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কি পাবা, থ্ৰী পাবা, ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কি পাবা, ফাইভ পাবা, এইবোৰ কয় ক্ৰিটিকেল পইণ্ট। সেই ক্ৰিটিকেল পইণ্টবোৰ তুমি নাম্বাৰ লাইনত বহাই দিয়া, নাম্বাৰ লাইনত যেনেকৈ সোমাই তেনেকৈ বহাবা। ধৰি লওক এনেই নাম্বাৰ লাইনত তুমিও জানা ওৱানটো আগে আহে, টুটো পাছত আহে, তুমি সেইটো ছিষ্টেমতে লিখিব লাগিব। তোমাৰ তেন্তে থ্ৰী আৰু ফাইভৰ ভিতৰত নাম্বাৰ লাইনত প্ৰথমে কোনটো আহিব, থ্ৰীটো আহিব, নেক্সট কি আহিব, ফাইভ আহিব, অ'কে, ঠিক আছে, অ'কে, গম পালোঁ। তেন্তে ইয়াৰ প্ৰথম কি কৰিলোঁ, ক্ৰিটিকেল পইণ্টকেইটা উলিয়াই ল'লোঁ, নাম্বাৰ লাইনত বহালোঁ। এতিয়া ৰাইট মষ্ট ছাইডৰ পৰা ষ্টাৰ্ট কৰিবা, এইটো ছাইডৰ পৰা ষ্টাৰ্ট কৰিবা। ইয়াত কেইটামান পৰ্চন হ'ব চাচোন, এটা এইটো পৰ্চন, এটা এইটো পৰ্চন, এটা এইটো পৰ্চন, টোটেল নাম্বাৰ লাইনে তিনিটা পৰ্চনত ভাগ হৈ গ'ল। এইফালে গুচি গ'ল এটা পৰ্চন, মাজৰ পৰ্চনটো তিনি আৰু ফাইভৰ মাজত, এইফালে এটা এইটো পৰ্চন,
এফেলে প্লাস ইনফিনিটি আছে, এফেলে মাইনাস ইনফিনিটি আছে, ঠিক আছে? এটা নাম্বার লাইনডালক, নাম্বার লাইনডাল তিনটা ভাগত ভাগ হয়ে গেল। এটা নাম্বার লাইনডালক রাইট হ্যান্ড সাইডের পা চাবা, এই রাইট মোস্ট সাইডের পা চাবা, সেই রাইট মোস্ট সাইডের পোর্শনটো পজিটিভ হব, পজিটিভ বুলি লম। কেলে পজিটিভ হব মই এক্সপ্লেইনও করব পারছা, ইয়াত ধরলা ফাইভতকৈ তুমি যিকোনো এটা ডাঙর ভ্যালু এটা লওয়া, যিকোনো এটা ডাঙর ভ্যালু এটা লওয়া আর এই ইনইকুয়ালিটিটো বহাই চা। সাপোজ তুমি ফাইভতকৈ ডাঙর ভ্যালু লৈছা, টেন ললা, সাপোজ এপিনে টেন থাকিব, টেনটো লওয়ার লগে লগে ইনইকুয়ালিটিটো বহাই চা, টেন মাইনাস থ্রি, টেন মাইনাস ফাইভ, মানে টেন মাইনাস থ্রি কোৱা মানে সেভেন, এইটো সেভেন ইন্টু টেন মাইনাস ফাইভ কোৱা মানে ফাইভ, সেভেন ইন্টু ফাইভ মানে পঁয়ত্রিশ, ইজ এ পজিটিভ নাম্বার। তেন্তে তুমি ফাইভতকৈ ইটো সাইডে যি ভ্যালু নবহুৱা লাগিলে পজিটিভ পাবা, যিয়ে ভ্যালু নবহুৱা পজিটিভ পাবা। সেইকাৰণে এইটো এইটো সাইডে কি ললো, পজিটিভ ললো। এতিয়া নেক্সট পোর্শনটো নেগেটিভ হব, অল্টারনেট হব, আকৌ নেক্সট পোর্শনটো পজিটিভ হব। এতিয়া তোমালোকে নিজে চেকও কৰি চাব পাৰা, তিনি আৰু চাৰি মাজৰ যিকোনো সংখ্যা এই ইনইকুৱালিটিটোত বহাইছা তুমি নেগেটিভ পাবা, তুমি ভেরিফাই কৰি চাব পাৰা চাৰিটো বহাই চোৱা লাগিলে। এনেই মই তোমালোকক বুজাবলৈ দেখাইছো, চাৰিটো বহাইছো, চাৰিটো বহালে কিমান হব, ইয়াত এইকেইটা ক্ৰিটিকেল পইণ্টকেইটা মহাই দিওঁ, চাৰিটো বহালে কিমান হ'ব, তিনি আৰু চাৰি মাজত যদি মই বহাওঁ, ফ'ৰ মাইনাচ থ্ৰী, ফ'ৰ মাইনাচ ফাইভ, ফ'ৰ মাইনাচ থ্ৰী মানে ওৱান ইনটু ফ'ৰ মাইনাচ ফাইভ মানে মাইনাচ ওৱান, তেনে মাল্টিপ্লাই কৰিলে মাইনাচ ওৱান পাবা, সেইকাৰণে আমি ইয়াত মাইনাচ দিছোঁ। ঠিক তেনেকৈ তুমি থ্ৰী এইটো চাইডে যিকোনো এটা সংখ্যা ইয়াত বহাইছা, তুমি এগেইন প্লাছ পাবা, মানে তেন্তে যদিহে আমাৰ ইনইকুৱেলিটিটো ফেক্টৰাইজ ফৰ্মত থাকে আৰু এইটো ফৰ্মেটত থাকে, ওপৰত যদি পাৱাৰ ওৱান থাকে, ইয়াৰ ওপৰত পাৱাৰ ওৱান আছে, ইয়াৰো পাৱাৰ ওৱান আছে, তেন্তে আমি এনেকৈ ইনইকুৱেলিটিৰ যিকেইটা ক্ৰিটিকেল পইণ্ট ওলাব সেইকেইটা প্ৰথমে বহাই লওঁ আৰু ৰাইট হেণ্ড ছাইডৰ পৰা প্লাছ মাইনাচ প্লাছ তেনেকৈ আমি কৰি আহিম, ঠিক আছে? প্ৰথমটো হ'ল প্লাছ, নেক্সটটো মাইনাচ প্লাছ, অ'কে, এইডোখৰলৈকে বুজি পালা, কাৰো প্ৰব্লেম নাই। এতিয়া আমি চাব লাগে, কি চাব লাগে চোৱাচোন, এক্সৰ এনেকুৱা ভেলু যিটোৱে এই ইনইকুৱেলিটিটো চল্ভ কৰে, মানে সিদ্ধ কৰে, সিদ্ধ কৰে মানে কি, সিদ্ধ কৰে মানে আমাৰ পজিটিভ ভেলুখিনি, পজিটিভ এই পাৰ্টটো কি, পজিটিভ পাৰ্ট, এই পাৰ্টটো কি হ'ব লাগিব, এক্সৰ এনেকুৱা ভেলু যাৰ বাবে এই পাৰ্টটো কি হ'ব লাগিব, পজিটিভ হ'ব লাগিব, পজিটিভ। এতিয়া পজিটিভ পোৰ্চন কোনটো, কোন কোনকেইটা পালোঁ সেইটো চোৱা, পজিটিভ পোৰ্চন কোনকেইটা পালোঁ, এটা পালোঁ এইফালৰ পোৰ্চনটো, এটা পালোঁ এইফালৰ পোৰ্চন, মানে পজিটিভ পোৰ্চন, কেলে কাৰণ এইফালে এই ভেলুখিনি পজিটিভ, কাৰণ কেইটাতে নিকলিলোঁ যিখিনি পজিটিভ ভেলু, অ'কে, পজিটিভ পোৰ্চন এটা এইটো পালোঁ, এটা এইটো পালোঁ। এতিয়া নেক্সট কথা চোৱা, ইয়াৰ ক্ৰিটিকেল পইণ্টকেইটা কি কি আছিলে, এটা তিনি আছিলে, এটা পাঁচ আছিলে। এতিয়া ইয়াত কি চিন আছে সেইডাল চোৱা, ইনইকুৱেলিটি চিনডাল কি আছে, ইনইকুৱেলিটি চিনডাল ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন আছে, হয়নে, ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন আছে। যদিহে ইয়াত গ্ৰেটাৰ দেন ইকুৱেলটো থাকিলেহেঁতেন, তেন্তে আমি ইয়াত ইনইকুৱেলিটি মানে ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড কৰিব পাৰিলোহেঁতেন, আমি যিটো চলিউশ্যন পাম তাত ইনক্লুড কৰিব পাৰিলোহেঁতেন, ঠিক আছে? যিহেতু আমাৰ ইয়াত ষ্ট্ৰিক্টলি চিনডাল আছে, সেইকাৰণে আমি ইয়াত যিটো তিনি হ'ব বা যোনটো পাঁচ হ'ব এইকেইটা ইনক্লুড কৰিব নোৱাৰোঁ, সেইকাৰণে ইয়াত ফ'লো চাকল দিছোঁ, এইকেইটা ইনক্লুড কৰিব নোৱাৰোঁ যিটো চলিউশ্যন হ'ব, ঠিক আছে? মানে মানে তিনি আৰু পাঁচ যিটো চলিউশ্যন হ'ব তাত নাহে, কাৰণ তাৰ মিনি তাৰ কাৰণটো ইয়াৰ পৰা বুজিছোঁ, কাৰণ ইয়াত গ্ৰেটাৰ দেন চিনডাল আছে, গ্ৰেটাৰ দেন চিনডাল মানে তিনি সমান হ'ব নোৱাৰে বা পাঁচৰ সমান হ'ব নোৱাৰে, মানে ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন চিনডাল আছে। যদিহে ইয়াত এইডাল থাকিলেহেঁতেন, তেতিয়া আমি তাত তিনি আৰু পাঁচকো ল'লোহেঁতেন আনচাৰটোত, তেন্তে আমাৰ এক্সৰ ভেলু কি হ'ব, এক্সৰ ভেলু এনেকুৱা ভেলুবোৰ ল'ব লাগে যিয়ে মানে এই এই ইনকুৱেলটো পজিটিভ কয়, পজিটিভ পোৰ্চন কোনটো, এটা এইটো, এটা এইটো, প্লাছ তিনি আৰু পাঁচ ইনক্লুড কৰিব নোৱাৰা, তেন্তে অ'পেন ইণ্টাৰভেলৰ জেগাত হিচাপে লিখিব লাগিব, তিনি আৰু পাঁচক অ'পেন ইণ্টাৰভেলৰ হিচাপে লিখিব লাগিব। তেন্তে এক্স বিলংছটো কি হ'ব, এটা পোৰ্চন এইটো, এই পোৰ্চনটোৰ নামাকৰণ কেনেকৈ কৰিবা, মাইনাছ ইনফিনিটিটো থ্ৰী, মাইনাছ ইনফিনিটিটো থ্ৰী। মই এগেইন ক'লোঁ মাইনাছ ইনফিনিটিৰ দিশত অ'পেনেই লাগিব আৰু তিনি দিশত কি লাগিব, অ'পেন লাগিব, কেলে কাৰণ তিনিটো আমি ইনক্লুড কৰা নাই। এইটো পোৰ্চন লিখিলোঁ আৰু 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 কিবা পোৰ্চন আছে নি, আছে, এই পোৰ্চনটো আছে, তেন্তে প্ৰথম পোৰ্চনটো লিখাৰ পিছত ইটো পোৰ্চন বুজাবলৈ আমি ইউনিয়ন চিন দিম, মানে দুটা বুজাব লাগে, এটা বুজালোঁ ইটো বুজাম, এতিয়া ইউনিয়ন চিন দিম। এতিয়া ইটো পোৰ্চনৰ নামাকৰণ কেনেকৈ হ'ব, ফাইভৰ পৰা ষ্টাৰ্ট হৈছে ক'লৈকে গৈছে, ইনফিনিটিলৈকে গৈছে, ফাইভ টু, ফাইভ টু ইনফিনিটি। প্ৰথম কথা ইনফিনিটিত অ'পেন আহিব, ইনফিনিটিত কেতিয়াও ক্ল'জ নালাগে। ছেকেণ্ড কথা ফাইভত কি আহিব, ফাইভত অ'পেন আহিব, কেলে কাৰণ এইটো অ'পেন মানে হ'লো চাকো। তেন্তে আনচাৰ হ'ব আমাৰ এইটো, কোনে কোনে আনচাৰ এ কৈছিলে, এ বহুতে কৈছিলে, তেন্তে আনচাৰ এ ইজ কাৰেক্ট, বুজি পালানে? এইটোত কাৰোবাৰ কিবা প্ৰব্লেম আছে নি, এইটো একদম মানে কি কয় ৱেভিকা মেথডৰ একদম ইজি কুৱেশ্যন। প্লাছ মাইনাছখিনি আৰু এবাৰ কওক, একদম ৰাইট হেণ্ড ছাইডটো প্লাছ, নেক্সট মাইনাছ প্লাছ, প্ৰভাইডেড তোমাৰ ওপৰ পাৱাৰখিনি প্লাছ ওৱান ওৱান হ'ব লাগিব, মানে লিনিয়াৰ হ'ব লাগিব, যিখিনি ফেক্টৰ ফেক্টৰখিনি লিনিয়াৰ হ'ব লাগিব। তেতিয়া তুমি কেনেকৈ নামাকৰণ কৰিব পাৰিবা, ৰাইট হেণ্ড মোষ্ট পাৱাৰটো প্লাছ কৰিবা, নেক্সটটো মাইনাছ প্লাছ, তেনেকৈ গৈ থাকিব। যদি ওপৰত পাৱাৰ দুই তিনি আহে তেনেকুৱা ধৰণৰবোৰ আহে, তেতিয়া কি হ'ব এক্সাম্পললৈ কৰিম, কিন্তু এতিয়াৰ কাৰণে যদিহে পাৱাৰবোৰ যদি ওপৰত ওৱান ওৱান হয়, মানে লিনিয়াৰ ফেক্টৰ হয়, লিনিয়াৰ ফেক্টৰ হ'ব লাগিব, প্লাছ এক্সৰ কোফিচিয়েণ্টবোৰ ওৱান ওৱান হ'ব লাগিব আৰু এইটো চাইডে জিৰ' থাকিব লাগিব, তেতিয়া মানে পোৰ্চন কেনেকৈ নামাকৰণ হ'ব, পোৰ্চন কেনেকৈ হ'ব, ধৰি লওক ইয়াত চাৰিটা পোৰ্চনেই পালা লাগিলে, এনেকৈ চাই মানে ঢেৰ পোৰ্চন পালা এনেকৈ, তেতিয়া কি কৰিবা, ফাৰ্ষ্ট পোৰ্চনটো প্লাছ,
next portion to minus, next plus, next minus, next plus, next minus. Then again, the condition key hobo labor factor in linear hobo labor power 1 take a labor next. এইটো সাইডে জিরো থাকিব লাগিব আৰু এক্স কোফিচিয়েন্ট কিটা 1 হ'ব লাগিব ক্লিয়ার স্যার ক্লাস 11 অফ ফিজিক্স অফ ভিডিও লাগে ওকে মই সপ্তাহ 2 মেবি কমপ্লিট কৰি দিছে এটা ভিডিও দিবলৈ আছে ওকে নেক্সট কোৱেশ্চনটো কেনেকৈ হ'ল আকৌ এবাৰ কৈ দিম হা তেন্তে এটো আখা কৈছো বুজি পালা তোমালোকে নেক্সট আৰু এটা কোৱেশ্চন কৰিম এটে হল ওয়েভিকাপ মেথড ওয়েভিকাপ মেথডৰ ইয়াত কাম এটা কয় কেলে নাম নামটো ওয়েভিকাপ মেথড হল মই হেতু কবলে পাহৰিলো হলে তোমাৰ নম্বৰ সংখ্যা কিটা কি লৈছিল এটা লৈছিল 3 লৈছিল এটা আছিল 5 আছিল হয় না এটো পজিটিভ সাইন সাইন এটো নেগেটিভ সাইন এটো পজিটিভ আছিল হয় না আমি কি কৰো কিতাপত দেখিলো গম পাবা ইয়াত এনেকে ওয়েভ টাইপ বনাই দিও এনেকে ওয়েভ টাইপ বনাই দিও এনেকা ওয়েভ কাফ টাইপ বনাই দিও এটো বনোৱা নহব না একো মতলব নাই হলে তুমি কোশ্চন কিটা চাব লাগে এই কোশ্চনটো এই কোশ্চনটো যেটা এনেকা কাফ টাইপ বনাও এখানে এই পদ্ধতিৰ নাম ওয়েভিকাপ মেথড বাকি অন্য একো নাই মানে ধৰি লোৱা এই পজিটিভৰ পৰা আহিছে এনেকৈ নেগেটিভত গ'ল নেগেটিভৰ পৰা আকৌ পজিটিভ আহিলে তেনেকৈ কাপ বনাওঁ সেইকাৰণে কয় ইয়াক ৱেভি কাপ নেক্সট কুৱেশ্যন এটা কৰা সলভ ফৰ এক্স এক্সৰ বাবে সমাধান কৰা এক্স x square minus 4 less than equal to 0 option a hoise minus infinity to minus 2 eto close eto 2 to infinity option c hoise minus 2 to 0 2 to infinity union eto union si na next c option to hoise sorry b option to hoise x x to likha nai jehetu minus infinity to minus 2 minus infinity to minus 2 union 0 to 2 next to likha none of above yes upar ba positive ba start hobo negative hole tol le jabo yes e question tu paiba ne ji hokole wavicap method jana kon tu answer hobo kwa tar son mo solution tu kom ji hokole wavicap method jana ye answer kon tu hobo a b c d or d পিয়া সূত্রধার ডি ন নপাব আর সর্বেশ শইকীয়া আছে ফেক্ট বুঝাবসুন ওকে ঠিক আছে সি এবার কসা ডি এবার কসা সি আর কোনবা ইসকা আনসার কিয়া হোগা তলৈক্য সিংহা ডি সি বাপে ঠিক আছে ডি সিতে লাগি আছে তেনে প্রথম কথা যেটো পলিনোমিয়াল দিয়া থাকে এটো পাবকে যিমান ফ্যাক্টর হবো ফ্যাক্টর কৰিলে সবা যেটো পলিনোমিয়াল দিয়া থাকিব যেহেতু যিমান ফ্যাক্টর হবো ফ্যাক্টর কৰিলে সবা ওকে ইয়াত পলিনোমিয়াল কি দিয়া আছে পলিনোমিয়াল দিয়া আছে মান বা ইনইকুয়ালিটি কি দিয়া আছে এক্স এক্স স্কয়ার মাইনাস ইয়াত গেট লেস দেন ইকুয়াল টু 0 আছে যিমান ফ্যাক্টর হবো প্রথমে ফ্যাক্টর বনাব চেষ্টা করবে এটা প্রথম আছে এক্স ওকে এক্স টু বা ঠিকই আছে এতিয়া নেক্সট টুক আমি এক্স স্কোয়ার মাইনাস ফোর ফ্যাক্টর আর ফ্যাক্টর হিসাবে লিখব পারো নি আমি এটা ফর্মুলা শিখেছিল সরুতে এ স্কোয়ার মাইনাস বি স্কোয়ার ইকুয়াল কি আসলে এ মাইনাস বি হোল ইন্টু এ প্লাস বি
তেন্তে ইয়ামতে যদি মই মই ভাঙো এক্স স্কোয়ার মাইনাস ফোর কেনেকে ভাবিব পাৰিম এক্স মাইনাস টু ফোর ইন্টু এক্স প্লাস টু লেস দেন ইকুয়াল টু জিরো আশা কৈছো এইডোখলে কারো প্রবলেম নাই এইডোখলে সকলে বুঝি পাইছে এটা তেন্তে ইয়ার ক্রিটিক্যাল পয়েন্টখিনি ভাবা ইয়ার ক্রিটিক্যাল পয়েন্টখিনি কি কি ইয়ার ক্রিটিক্যাল পয়েন্টখিনি কি কি প্রত্যেকটো ব্রেকেটক বা প্রত্যেকটো পার্টক জিরো লগত ইকুয়েট করা প্রথম ইয়ার পা ক্রিটিক্যাল পয়েন্ট পাবা এক্স ইকুয়াল টু জিরো বেসিক্যালি ইয়ার পা ক্রিটিক্যাল পয়েন্ট পাবা জিরো পাবা ঠিক আছে নেক্সট নেক্সট ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট পাবা কি টু পাবা ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কি পাবা এক্স মাইনাছ টু ইকুৱেল জিৰ' লগত ইকুৱেল কৰা টু পাবা ইয়াৰ পৰা পাবা মাইনাছ টু তেনেকৈ ক্ৰিটিকেল পইণ্ট উলিয়াইছো গম পাইছা গ'লে অ'কে চি ইয়াৰ অপশ্যন চি এইটো হ'ব পাৰে মনে জানো ইয়াৰ পৰা জিৰ' পালোঁ ইয়াৰ পৰা টু পালোঁ ইয়াৰ পৰা মাইনাছ টু পালোঁ ঠিকে আছে আমাৰ কণ্ডিশ্যনকেইটা ফুলফিল হৈছে নাই প্ৰথম লিনিয়াৰটো আমি কৰিবলৈ চেষ্টা কৰোঁ লিনিয়াৰটো আছে অ'কে প্ৰথম ইয়াৰ এক্সৰ কোফিচিয়েণ্টবোৰ ওৱান ওৱান মানে পজিটিভ হ'ব লাগে এক্সৰ আগত ওৱান আছে পজিটিভ এক্সৰ আগত ওৱান আছে পজিটিভ এক্সৰ আগত ওৱান আছে পজিটিভ তেন্তে এই পইণ্টকেইটা বহোৱা যেনেকৈ বহিব তেনেকৈ বহোৱা প্ৰথম সৰু চবতকৈ কোনো মাইনাছটো আগে বহিব এইটো মাইনাছ টু নেক্সট কোনটো বহিব জিৰ' বহিব নেক্সট কোনটো বহিব টু বহিব এইফালে কি থাকিব প্লাছ ইনফিনিটি এইফালে থাকিব তোমাৰ মাইনাছ ইনফিনিটি অ'কে রাইট মোস্ট সাইডের পা মানে পার্ট করিম প্রথমটা হবো পজিটিভ দেন নেগেটিভ দেন পজিটিভ দেন নেগেটিভ কেলে এনেকে ললো কারণ গোটেবো ফ্যাক্টর লিনিয়ার আছে ইয়ার পাওয়ার ওয়ান আছে ইয়ার পাওয়ার ওয়ান আছে ইয়ার পাওয়ার ওয়ান আছে যদি লিনিয়ার নহলে অল্প চেঞ্জ হবো কিন্তু আমি তেনকা কুয়েশন করলে গম পাম লিনিয়ার নহলে অকমান চেঞ্জ হবো এই পজিটিভ নেগেটিভ পজিটিভ অল্টারনেট কেতিয়া যাব পারিবা যেতিয়া ফ্যাক্টরবোৰ উপর পাওয়ারটো লিনিয়ার হবো মানে ওয়ান ওয়ান হবো ফ্যাক্টর প্রত্যেকটো ফ্যাক্টর উপর পাওয়ারবোৰ ওয়ান হবো যদি নহয় তেতিয়া অকণমান বেলেগকে ভাবিম কেনেকৈ ভাবিম এটা কুৱেশ্যনৰ সহায়ত বুজাই দিম প্ৰথম কথা কি কৈছোঁ লিনিয়াৰ হ'লেহে আমি এনেকৈ অল্টাৰনেটত যাব পাৰিম পজিটিভ নেগেটিভ পজিটিভ তেনেকৈ যাব পাৰিম ঠিক আছে তেন্তে ইয়াক ক্ৰিটিকেল পইণ্টকেইটা হেৰি কৰি ল'লোঁ এতিয়া আমি কি চাব লাগে চোৱাচোন আমি ইয়াক এতিয়া কি চাব লাগে আমি এক্সৰ এনেকুৱা ভেলু চাব লাগে যাৰ বাবে এই এক্সপ্ৰেশ্যনটো কি হয় নেগেটিভ হয় এক্সৰ এনেকুৱা ভেলু চাব লাগে যাৰ বাবে এই এক্সপ্ৰেশ্যনটো নেগেটিভ হয় ঠিক আছে নেগেটিভ এতিয়া কোনটো কোনটো পৰ্চনৰ কাৰণে হ'ব কোনটো কোনটো পৰ্চন হ'ব তাৰ আগতে তুমি চোৱা ক্ৰিটিকেল পইণ্টকেইটা চাই লোৱা ইয়াত ক্ৰিটিকেল পইণ্ট এটা আছে মাইনাছ টু এটা আছে জিৰ' এইকেইটা ইনক্লুড কৰিব লাগিব নালাগে সেইটো আগে চাই লোৱা এইকেইটা ইনক্লুড কৰিব লাগিবনে নালাগে ঠিক আছে বহুতে ভুল কৰি আছা সেই কনচেপ্টটোতে ভুল কৰি আছা ইয়াত চোৱা মই কৈছিলোঁ যদিহে ইয়াত এইডাল চেইন থাকিলেহেঁতেন তেন্তে ইনক্লুড কৰিব নালাগে যিহেতু ইয়াত লেছ দেন ইকুৱেল টু চিনডাল আছে তেন্তে ইয়াত ক্ৰিটিকেল পইণ্টকেইটা কি কৰিব লাগিব ইনক্লুড কৰিব লাগিব নালাগে লাগিব ইয়াত ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড কৰিব লাগিব ইয়াত ক্ৰিটিকেল পইণ্টকেইটা কেলে ইনক্লুড কৰিব লাগিব কাৰণ ইয়াত লেছ দেন ইকুৱেল টু চাইন আছে লেছ দেন ইকুৱেল টু চাইন থাকিলে ইনক্লুড হয় মই কৈছিলোঁ ইনক্লুড কৰিব লাগিব প্ৰথম কথা তেন্তে আমি নেগেটিভ পৰ্চনটো চাব লাগে এক্স এক্স মাইনাছ টু এক্স মাইনাছ এক্স প্লাছ টু নেগে মানে জিৰ'তকৈ নেগেটিভ পৰ্চনটো কৰা নেগেটিভ কৰা এক্স এভেলবোৰ চাব লাগে বেচিকেলি আমি নেগেটিভ পৰ্চনটো কোনটো কোনটো আছে নেগেটিভ পৰ্চন এটা আছে এইটো এটা আছে এইটো তেন্তে এইটোতো আনচাৰ হ'বই ঠিক আছে আমি তেন্তে আনচাৰটো কেনেকৈ লিখিব পাৰিম তেন্তে এক্স বিলংছ টু ক'ৰ পৰা ষ্টাৰ্ট হ'ব মাইনাছ ইনফিনিটিৰ পৰা ষ্টাৰ্ট হ'ব ক'লৈকে ষ্টাৰ্ট হ'ব ক'লৈকে যাব মাইনাছ টুলৈকে যাব প্ৰথম পৰ্চনটো মাইনাছ ইনফিনিটিত অপেন আহিব মাইনাছটোত কি আহিব ক্লজ আহিব কাৰণ ফুল চাৰ্কল ক্লজ আহিব তাৰপিছত নেক্সট পৰ্চন কোনটো এইটো নেক্সট পৰ্চন এইটো ইউনিয়ন জিৰ' টু টু তোমালোকে কোনো যে এইটো আনচাৰ নাপালা মোৰ মই বল মই ভুল কৰিলোঁ নি মোৰ মতেতো এইটো আনচাৰ বিহে ওলাইছে হয়নে মোৰ ভুল হৈছে নি মডাৰেটত কোন আছে এইজনক হেৰি কৰাচোন ইমভ কৰাচোন মই ইমভ কৰিলে যে ইমভ নহয় যেন কেলে হাইট কৰিলেও হাইট নহয় হেৰিটো কি আছে এইটো আনচাৰ মটোটো এইটো আনচাৰ পাইছোঁ বুজা নাই মই আকৌ এবাৰ বুজাই দিছোঁ
রিমুভ করব নি স্পেমার গুড বিটুয়ে হয় স্যার ওকে কেন হল মানে আকবা এক্সপ্লেইন করে দিছ হ্যাঁ আকবা এক্সপ্লেইন করেছো চালো প্রথম যে পলিনোমিয়াল দিয়ে আছে পলিনোমিয়াল তো চা কি দিয়ে আছে এক্স এক্স স্কোয়ার মাইনাস ফোর লেস দেন ইকুয়াল টু জিরো প্রথম কি করব পারো ফ্যাক্টর কি করব পা কই দিয়া এই এক্স টু এক্স ভাগে থাকলে এইটুক আমি লিখব পারিম এক্স মাইনাস টু এক্স প্লাস টু এই হলে কিন্তু কারো প্রবলেম নাই লেস দেন ইকুয়াল টু জিরো ইয়ারপা ক্রিটিক্যাল পয়েন্ট ইয়ারপা ওলাব এক্সক জিরো লগত ইকুয়াল কা জিরো পাবা ইয়ারপা পাবা টু পাবা ইয়ারপা পাবা মাইনাস টু পাবা সেইকেইটা নাম্বার লাইনত বহুয়া প্রথম মাইনাস টু আগে আহিব নেক্সট জিরো আহিব নেক্সট টু আহিব যেহেতু গোটেইখিনি লিনিয়ার ফ্যাক্টর বা প্রত্যেকের উপর পাওয়ার ওয়ান ওয়ান আছে তেন্তে আমি কি করব পারো পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ তেনেকে কই যাব পারো উপর প্রথম সাইডটো পজিটিভ নেক্সট নেগেটিভ নেক্সট পজিটিভ তেনেকে কই থাকিব ঠিক আছে ইয়ে ক্যা হে এটো এইফালে ইনফিনিটিলৈকে যাব এইফালে মাইনাছ ইনফিনিটিলৈকে যাব এতিয়া আমি কোনটো পজিশ্যন চাব লাগে চোৱা আমি ইয়াত আমি ইনইকুৱেলিটি চাইনডাল যিহেতু লেছ দেন ইকুৱেল টু আছে মানে এ এ পজিশ্যনটো আমাৰ এই পজিশ্যনটো আমাৰ নেগেটিভ নেগেটিভ হোৱাৰ কাৰণে চাব লাগে এক্সপ্ৰেশ্যনটো নেগেটিভ হোৱাৰ কাৰণে চাব লাগে এক্সৰ এনেকুৱা ভেলু যিয়ে এক্সপ্ৰেশ্যনটোক নেগেটিভ কৰে এতিয়া এক্সৰ এনেকুৱা ভেলু যিয়ে এক্সপ্ৰেশ্যনটো নেগেটিভ কৰে মানে নেগেটিভ পজিশ্যন কোনকেইটা এটা আছে নেগেটিভ পজিশ্যন এটা এইটো কাৰণ ইয়াত নেগেটিভ আছে এটা এইটো তুমি ওয়েভি কাপ মেথড এটা আঁকিলে এনেকে আঁকে এইটো এনেকে আহিব তললে যাব এইটো পজিটিভত ওপৰ যাব এইটো তললে যাব এনেকে এনেকে হ'ব ওয়েভি কাপ মেথড এটা ঠিক আছে এতিয়া চোৱা তুমি নেগেটিভৰ পজিশ্যন কোনটো কোনটো এটা এইটো আৰু ইয়াত চোৱা এই যিকেইটা ক্ৰিটিকেল পইণ্ট ইনক্লুড কৰিব লাগিব নে নালাগে লাগিব কাৰণ ইয়াত ষ্ট্ৰিক্টলি লেছ দেন ইকুৱেল টু চিনডাল আছে এই টু মাইনাছ টু টু ইনক্লুড কৰিব লাগিব টু ইনক্লুড কৰিব লাগিব জিৰ' টু ইনক্লুড কৰিব লাগিব আৰু টু টু ইনক্লুড কৰিব লাগিব তেন্তে এক্সৰ ভেলু কি কি হ'ব নেগেটিভ পজিশ্যন কোনটো পালোঁ তেন্তে এটা পালোঁ মাইনাছ ইনফিনিটি টু মাইনাছ টু মাইনাছ টু টু ইনক্লুড কৰিম নে কৰিম আৰু এটা হ'ব জিৰ' টু টু কাৰোবাৰ প্ৰব্লেম আছে নি এতিয়া কোৱা এতিয়া কাৰোবাৰ প্ৰব্লেম আছে নি নাই বুজি পালোঁ চাগে বুজি পালোঁ অ'কে এতিয়া অকণমান আমি লেভেলটো আপ কৰিম ঠিক আছে অকণমান লেভেলটো আপ কৰিম আমি লিনিয়াৰ ক্ষেত্ৰত চালোঁ যদি লিনিয়াৰ নাথাকে তেতিয়া কি হ'ব পাৰে ধৰি লোৱা মই কুৱেশ্যন এটা দিওঁ তোমালোকক চল্ভ ফৰ এক্স সেইটো হৈছে এক্স প্লাছ টু ফেক্টৰটো হৈছে এক্স প্লাছ টু নেক্সটটো হৈছে এক্স মাইনাছ ওৱান এক্স মাইনাছ ওৱান হোল স্কোৱাৰ নেক্সটটো হৈছে এক্স মাইনাছ ফাইভ গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' নেক্সট দিছোঁ তোমাৰ অপশ্যনকেইটা দিছোঁ এ বিলংছ টু এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ টু ইউনিয়ন নেক্সটটো হৈছে ফাইভ টু ফাইভ টকেন ফাইভ টু ইনফিনিটি নেক্সট অপশ্যনটো হৈছে এক্স বিলংছ টু মাইনাছ টু টু মাইনাছ ফাইভ নেক্সট অপশ্যন বি টু হৈছে এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ টু ইউনিয়ন ফাইভ টু ইনফিনিটি ইউনিয়ন সেট টু এইটো টু টুক ইনক্লুড কৰিছোঁ এইটো সেট হিচাপে লিখিছোঁ দি নন অভাৱ এতিয়া এই এই কুৱেশ্যনটো তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ যাব ঠিক আছে এই কুৱেশ্যনটোত কনচেপ্টটো ক্লিয়াৰ হৈ যাব হয়তো তোমালোকে এইটো কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন পাৰিবা চাগে কিছুমানে যিসকলে এতিয়া নতুনকৈ শিকি আছে তেওঁলোকে চোৱা কেনেকৈ কৰিম প্ৰথম হেৰিটো কি দিয়া আছে এক্স প্লাছ টু এক্স মাইনাছ টু এক্স মাইনাছ ওৱান স্কুৱাৰ এক্স মাইনাছ ফাইভ এটা লিখা গৈছে এটা কথা গম পালোঁ ইয়াৰ ফেক্টৰবোৰ লিনিয়াৰ নহয় চব ফেক্টৰ লিনিয়াৰ নহয় এইটো বাৰু লিনিয়াৰ এইটো লিনিয়াৰ নহয় এইটো লিনিয়াৰ তেন্তে এটা কথা গম পালোঁ ইয়াত তেন্তে পজিটিভ নেগেটিভ পজিটিভ সেই ফাণ্ডাটো নচলিব মানে অল্টাৰনেটটো নচলিব লাইটৰ পোহৰত দেখা পোৱা নাই এই এইটো জাষ্ট চল্ভটোহে দেখা নাই চাগে এইটো চল্ভ লিখিছোঁ অ'কে ইয়াত তেন্তে পজিটিভ নেগেটিভ ফাণ্ডাটো নচলিব এটা কথা বুজি পেলাই ক্ৰিটিকেল পইণ্টকেইটা উলিয়াব পাৰিম ক্ৰিটিকেল পইণ্টকেইটা কোনো প্ৰব্লেম নাই ইয়াৰ পৰা কিমান ওলাব মাইনাছ টু ওলাব ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কিমান পাম ওৱান পাম ইয়াৰ পৰা ক্ৰিটিকেল পইণ্ট কিমান পাম ফাইভ পাম
কেনেকে উলিয়াইছো এক্স প্লাছ টু ইকুৱেল টু জিৰ' কৰিলোঁ মাইনাছ টু আহিব এক্স মাইনাছ ওৱানক জিৰ' লগত ইকুৱেল কৰিলোঁ ওৱান আহিব এক্স এক্স মাইনাছ ফাইভক ফাইভৰ লগত ইকুৱেল মানে ইকুৱেল জিৰ' লগত ইকুৱেল কৰিলোঁ ফাইভ আহিব চাপ'জ এতিয়া লাম্বা লাইন লাম্বা লাইনত বহাই লোৱা প্ৰথম সোমাব মাইনাছ টু নেক্সট আহিব কিমান ওৱান নেক্সট আহিব ফাইভ এইফালে থাকিব প্লাছ ইনফিনিটি এইফালে থাকিব মাইনাছ ইনফিনিটি তেনে এটা ফাণ্ডা ইয়াত নচলে কোনো ফাণ্ডা নচলে পজিটিভ নেগেটিভ পজিটিভ অনলি সেইটো ফাণ্ডা নচলে ঠিক আছে তেন্তে আমি ইয়াত কি কৰিম প্ৰথম কথাটো ৰাইট হেণ্ড ছাইডৰ পৰা পজিটিভৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁনে নোৱাৰোঁ পাৰোঁনে নোৱাৰোঁ পজিটিভৰ মানে পাছতকৈ কিবা এটা ডাঙৰ ভেলু এটা লোৱা পাছতকৈ কিবা যিকোনো এটা ডাঙৰ ভেলু এটা লোৱা ধৰি লোৱা পাছতকৈ ডাঙৰ ভেলু দহ ল'লোঁ দহ লৈ ইয়াত বহাইছোঁ ইয়াত বহাইছোঁ চাপ'জ মই দহ লৈ বহাইছিলোঁ ইয়াত কি পাবা ইয়াৰ পৰা টেন প্লাছ টু হোল পেকেট এক্সৰ জেগাত টেন মাইনাছ ওৱান হোল স্কুৱাৰ টেন মাইনাছ ফাইভ অ'কে টেন প্লাছ টু মানে বাৰ ইনটু এইটো হ'ব ন স্কুৱাৰ ইনটু হ'ব এইটো ফাইভ মানে গোটেই এইটো পজিটিভ নাম্বাৰ এইটো পজিটিভ নাম্বাৰ এইটো পজিটিভ পজিটিভ নাম্বাৰ মানে অভাৰঅল পজিটিভ আহিব তেন্তে এইফালে যিকোনো সংখ্যা নবহোৱা লাগিলে এইফালে যিকোনো সংখ্যা নবহালে নবহোৱা লাগিলে সদায় কি পাবা পজিটিভ পাবা তেন্তে এই পজিচনটো পজিটিভ এইডোখৰলৈ কোনো মতলব নাই ৰাইট মোৰ চাৰ্টটো জেনেৰেলি পজিটিভকৈ নামাকৰণ কৰোঁ পজিটিভ ইয়াতো হ'ব কোনো প্ৰব্লেম নাই এতিয়া নেক্সট চোৱা নেক্সট চোৱা নেক্সটো কেনেকৈ চাবা চোৱা ভালকৈ চাবা দেই এই মেথডটো বুজি পালে তোমালোকে প্ৰত্যেক প্ৰায় প্ৰত্যেকটো ধৰণৰ অংক কৰিব পাৰিবা মানে অভাৰঅল ৱেভিকা মেথডৰ গোটেই কনচেপ্টখিনি বুজা হৈ যাব এতিয়া ইয়াত সংখ্যাটো চোৱা সংখ্যা কি আছে সংখ্যাকেইটা চোৱাৰ আগতে প্ৰথম ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড হ'বনে নহয় এইটো কোৱাচোন প্ৰথম ফাইভটো ইনক্লুড হ'ব নাই ওৱানটো ইনক্লুড হ'ব নাই মাইনাছ টুটো ইনক্লুড হ'ব নাই কাৰণ ইয়াত গেটা দেন ইকুৱেল টু চিন্তা আছে গেটা দেন ইকুৱেল টু চিন্তা থাকিলে ইনক্লুড হ'ব তেন্তে এই পইণ্টটো ল'ব লাগিব এই পইণ্টটো ল'ব লাগিব এই পইণ্টটো ল'ব লাগিব সেইটো কথা বুজি পালোঁ অ'কে এতিয়া প্ৰথম ফাইভটো চোৱা ফাইভ দেখিলোঁ ফাইভটো চালোঁ ফাইভটো কোনটো ফেক্টৰ কাৰণে আহিছে এইটো চোৱা ফাইভটো আহিছে এই ফেক্টৰটোৰ কাৰণে আহিছে ঠিক আছে এই ফেক্টৰটোৰ ওপৰত কি আছে চোৱা পাৱাৰ কি আছে চোৱা অড আছে নে ইভেন আছে এই ফেক্টৰটোৰ ওপৰত কি আছে ওৱান আছে মানে অড আছে মানে যিটো সংখ্যাটো মানে নাম্বাৰ লাইনৰ যিটো সংখ্যা চাই আছোঁ সেই সংখ্যাটো যিটো ব্ৰেকেটৰ কাৰণে আহিছে বা যিটো ফেক্টৰ আহিছে সেই ফেক্টৰ কাৰণে আহিছে তাৰ পাৱাৰটো চাবা যদিহে পাৱাৰটো যদি অড হয় তেন্তে চাইন চেঞ্জ নকৰিবা চাইন চেঞ্জ কৰিবা আৰু যদি ইভেন হয় পাৱাৰটো যদি ইভেন হয় চাইন চেঞ্জ নকৰিবা নিজা ভাষাত লিখি লোৱা কি ক'লোঁ প্ৰথম সংখ্যা পাঁচটো দেখিলোঁ পাঁচটো কোনটো ফেক্টৰ কাৰণে আহিছে বা কোনটো ব্ৰেকেটৰ কাৰণে আহিছে এক্স মাইনাছ ফাইভৰ কাৰণে তাৰ ওপৰ পাৱাৰটো চাবা ওৱান আছে অড হ'লে চাইন চেঞ্জ কৰিবা ইভেন হ'লে নকৰিবা অড এক্স মাইনাছ ফাইভ হ'ব পৰা কিমান আছে অড আছে তেন্তে এই পজিটিভ আছে তেন্তে নেক্সট কোৱেশ্যনটো চাইন চেঞ্জ হৈ যাব নেগেটিভ হৈ গ'ল কথাটো বুজি পালা ক্লিয়াৰ সকলোৱে ক্লিয়াৰ প্ৰথম পজিটিভৰ পৰা আৰম্ভ কৰিছোঁ কেনেকৈ পজিটিভ হ'ল সেইটো দেখাই দিলোঁ এতিয়া পাঁচটো চাইছোঁ পাঁচটো কোনটো ব্ৰেকেটৰ কাৰণে আহিছে ইয়াৰ কাৰণে ইয়াৰ ওপৰ পৰা কিমান আছে ওৱান আছে ওৱানটো অড নাম্বাৰ অড নাম্বাৰ হ'লে চাইন চেঞ্জ কৰিবা সেইকাৰণে পজিটিভৰ পিছত নেগেটিভ হৈ গ'ল অ'কে এইবাৰ কোনটো চাব লাগে এইবাৰ ওৱানটো চাব লাগিব ওৱানটো কোনটো ব্ৰেকেটৰ কাৰণে আহিছে বিচৰা ওৱানটো কোনটো পেকেটৰ কাৰণে আহিছে এই পেকেটটোৰ কাৰণে আহিছে এই পেকেটটোৰ কাৰণে ওৱান আহিছে হয়নে আহিছে ঠিক আছে তেন্তে ইয়াৰ ওপৰত পাৱাৰ কি কি আছে ইয়াৰ ওপৰত পাৱাৰ কি আছে দুই আছে দুই মানে কি ইভেন ইভেন হ'লে চাইন চেঞ্জ নকৰিবা যিটো আছে সেইটোৱে হ'ব এই পচনটোত সেইটোৱে হ'ব ক্লিয়াৰ বুজি পালা কেলৈ চোৱা মই দুইটো চাইছোঁ প্ৰথম পাঁচ চালোঁ পাঁচৰ পিছত চৰি দুইটো নহয় ওৱানটো চাইছোঁ ওৱানটো কোনটো পেকেটৰ কাৰণে আহিছে এই পেকেটটোৰ কাৰণে আহিছে বা এই ফেক্টৰটোৰ কাৰণে আহিছে ইয়াৰ ওপৰত পাৱাৰ কি আছে টু আছে টু ইজ এ ইভেন নাম্বাৰ অ'কে ইভেন হ'লে চাইন চেঞ্জ নকৰিবা যিহেতু আগৰ চিন্তাত নেগেটিভ আছে নেগেটিভতে চলিব এইবাৰ কোনটো চাম এইবাৰ চাম মাইনাছ টুটো চাম মাইনাছ টু কোনটো ফেক্টৰ কাৰণে আহিছে মাইনাছ টু এই ফেক্টৰটোৰ কাৰণে আহিছে হয়নে এই ফেক্টৰটোৰ কাৰণে মাইনাছ টু আহিছে তাৰ ওপৰত পাৱাৰ কিমান আছে ওৱান আছে ওৱান অড নে ইভেন অড অড হ'লে চাইন চেঞ্জ কৰিবা তেন্তে মাইনাছ আছিলে এইডাল কি হ'লেও প্লাছ হৈছে বুজি পালা সকলোৱে বুজি পালা এইডোখৰলৈকে বুজি পালা বুজি পালা আছিল ৱেভিকা মেথডৰ প্ৰায় কুৱেশ্যন কৰিব পাৰিবা কোৱা বুজি পালা নাই কোৱা প্লাছৰ পৰা আৰম্ভ হয় বুলি কেনেকৈ জানে মই তোমালোকক কৈ দিলোঁ ইয়াৰ পৰা প্লাছৰ যিকোনো এটা ভেলু লোৱা তুমি চেকো কৈছা পৰা আৰু মই কৈছোঁ ন লিনিয়াৰ মানে এক্সৰ আগত যদি কোফিচিয়েণ্ট পজিটিভ হয় সদায় প্লাছৰ পৰা আৰম্ভ হয়তো হ'ব তুমি চেক কৰিছা পাছতকৈ এটা যিকোনো এটা ডাঙৰ ভেলু বহোৱা ইয়াত বহাই চোৱা পজিটিভ পাবা কোৱেশ্যনটো পজিটিভ পাবা সেইকাৰণে প্লাছৰ পৰা আৰম্ভ হৈছে তলৈক্য সিংহা ইয়েছ পালোঁ ছাৰ অ'কে বাকীসকল ইয়েছ ছাৰ বুজি পালা কি ক'লোঁ সংখ্যাটো যিটো ফেক্টৰৰ কাৰণে আহিব সেই ফেক্টৰটো পাৱাৰ চাবা যদিহে পাৱাৰটো যদি পজিটিভ পজিটিভ নহয় ইভেন চাইন চেঞ্জ নকৰি
নকৰিবা আৰু যদি পাৱাৰটো যদি অ সাইন চেঞ্জ কৰিবা এতিয়া প্ৰথম কথা মই পাঁচ দেখিলোঁ পাঁচটো কোনটো ফেক্টৰ কাৰণে আহিছে এইটো ফেক্টৰ কাৰণে আহিছে এক্স মাইনাছ ফাইভৰ কাৰণে আহিছে তাৰ পৰা পৰা কিমান ওৱান ওৱান মানে অ সাইন চেঞ্জ কৰিবা সেইকাৰণে পজিটিভ আছিলে নিগেটিভ ল'লোঁ এইবাৰ ওৱানটো চোৱা ওৱানটো কোনটো ফেক্টৰ কাৰণে আহিছে ওৱানটো এইটো ফেক্টৰ কাৰণে আহিছে এইটো হয়নে এই ফেক্টৰটোৰ ওপৰত পৰা কি আছে দুই দুই যে ইভেন ইভেন হ'লে সাইন চেঞ্জ নকৰিবা সেইকাৰণে মাইনাছ চলি আছিলে মাইনাছে ৰাখি দিবা নেক্সট চোৱা মাইনাছ টু মাইনাছটো কোনটো ফেক্টৰ কাৰণে আহিছে এইটো ফেক্টৰ কাৰণে আহিছে ওপৰত পৰা কিমান আছে ওৱান ওৱান মানে অ সাইন চেঞ্জ কৰিবা মাইনাছ আছিলে প্লাছ কৰি দিলোঁ বুজি পালা সেইটো কনচেপ্ট মনত ৰাখা আৰু ইমান কথাটো মনত ৰাখিবা ওপৰ যদি পাৱাৰবোৰ যদি অড হয় নিজৰ ভাষা লিখি লোৱা চাইন্স চেঞ্জ কৰিবা ইভেন হ'লে চাইন্স চেঞ্জ নকৰিবা সেইকাৰণে আমি লিনিয়াৰ ফেক্টৰ ক্ষেত্ৰত কি কৰোঁ লিনিয়াৰ ফেক্টৰ ক্ষেত্ৰত প্ৰত্যেকটো ওপৰত আগৰ যিবোৰ কুৱেশ্যন কৰিছিলোঁ চবতে লিনিয়াৰ ফেক্টৰ আছিলে ওৱান ওৱান আছিলে মানে চবৰ চবৰ ওপৰত পাৱাৰটো অড আছিলে সেইকাৰণে আমি অল্টাৰনেট পজিটিভ নেগেটিভ লওঁ এবাৰ পজিটিভ হ'ল মানে অড হোৱাৰ কাৰণে নেগেটিভ হৈ যাব আকৌ নেগেটিভৰ পৰা পজিটিভ হৈ যাব পজিটিভৰ পৰা নেগেটিভ হৈ যাব মানে অল্টাৰনেটত চলিব সেইকাৰণে লিনিয়াৰ হ'লে আমি অল্টাৰনেট পজিটিভ নেগেটিভত যাওঁ তাৰ ৰিজনটো এইটো অড হ'লে চাইন চেঞ্জ কৰিবা ইভেন হ'লে চাইন চেঞ্জ নকৰিবা বা গুড বুজি পালা এইটো কনচেপ্ট বুজি পালা এইটো মই মোহাৰি দিছোঁ তেন্তে এতিয়া চোৱা আমাক কি কি ভেলু লাগে আমাক কি লাগে এক্সৰ এনেকুৱা ভেলু যাৰ কাৰণে এই এক্সপ্ৰেশ্যনটো কি হয় পজিটিভ হয়নে নেগেটিভ হয় পজিটিভ হয় কাৰণ গেটাৰ দেন ইকুৱেলটো আছে পজিটিভ হয় তেন্তে পজিটিভ কোৱেশ্যন কোনটো কোনটো এটা হ'ল এইটো এটা হ'ল এইটো এটা হ'ল এইটো পজিটিভ কোৱেশ্যন এইকেইটা অ'কে তেন্তে এক্স বিলংছটো কি লিখিম এক্স বিলংছটো কি লিখিম এক্স বিলংছটো কি লিখিম প্ৰথম লিখিম মাইনাছ ইনফিনিটি ক'লৈকে গৈছে মাইনাছ টুলৈকে গৈছে মাইনাছ ইনফিনিটি ইনক্লুড হ'ব নি নহয় মাইনাছ টু ইনক্লুড হ'ব নি হ'ব কাৰণ ইয়াত ফুল চাৰ্কুল আছে হ'ব ইউনিয়ন নেক্সট কোৱেশ্যন কোনটো ফাইভ টু ইনফিনিটি ইনফিনিটিত ক্লজ অ'পেন হ'ব ফাইভত ক্লজ হ'ব তোমালোকে মোক কোৱাচোন এইটোৱে আনচাৰ হয়নে নহয় বাৰু এইটো আনচাৰ হয়নে নহয় তোমালোকে মোক কমেণ্টত ক'লেই হ'ব হয়নে নহয় এইটো আনচাৰ হয়নে নহয় টুৱেলভৰ ষ্টুডেণ্ট যোন যোন আছা বা ইলেভেনৰ ষ্টুডেণ্ট যোন যোন আছা যিসকলে বুজি পালা এইটো আনচাৰ হয়নে নহয় মোক কোৱাচোন কোৱা কোৱা পটাপট কেলে নহয় কেলে নহয় নো নো কেলে নহয় ফাইভটো আগতে থাকিব আকৌ ফাইভটো আগতে আছে এইটো ৰিজন নহয় দিছ ইজ নট ৰিজন অ'কে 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 মোৰ প্ৰাণ চিত্ৰকৰ তলৈক্য সিংহা ওৱানটো লাগিব গুড ওৱানটো লাগিব কাৰণ ওৱানটো আমি চা ওৱানটোক আমি ইনক্লুড কৰি থৈছিলোঁ ওৱানটোক ইনক্লুড কৰি থৈছিলোঁ কিন্তু ইণ্টাৰভেলটোত ওৱানটো নাহিলে তেন্তে আমাৰ ইয়াৰ লগত ওৱানটোও লাগিব ওৱানটোক এনেকৈ ছেট হিচাপে লিখি দিব লাগিব বুজি পালা কেলে কাৰণ ওৱানটো আহিব নহয় কাৰণ ইয়াতো মানে কি কয় কি কয় ফুল চাৰ্কুল আছে ফুল চাৰ্কুল হ'লে ওৱানটো লাগিব ওৱানটো থাকি গ'ল সেইকাৰণে ওৱানটো আমি এনেকৈ লিখি দিব লাগিব তেন্তে আনচাৰ কোনটোৰ লগত মিলছে ন ন বৈভৱৰ লগত মিলছে এটাও নহয় মানে এই অপশ্যনৰ এটাও নহয় ঠিক আছে ডি ইজ কাৰেক্ট গুড আশা কৰিছোঁ এইটো বুজি পালা এতিয়া আমাৰ ৰেচনেল পলিনমিয়েল থাকিলে কি কৰিম ৰেচনেল পলিনমিয়েল কনচেপ্ট এইটোৱে দেই কনচেপ্ট এইটোৱে ৰেচনেল পলিনমিয়েল থাকিলে কি কৰিম ৰেচনেল পলিনমিয়েল মানে জানা যিবোৰ পলিনমিয়েল পি বাই কিউ টাইপৰ এটা কুৱেশ্যন লওঁ ছল্ভ ফৰ এক্স ছল্ভ ফৰ এক্স এক্সৰ বাবে সমাধান কৰক এক্স মাইনাছ ওৱান এক্স প্লাছ ফাইভ অ'কে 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 এক্স এক্স প্লাছ টু ইয়াত চোৱা গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' অপশ্যন এ ইজ এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ ফাইভ ইউনিয়ন মাইনাছ টু টু জিৰ'
union 1 to infinity. Option B is, but C. Option C is x belongs to minus infinity to 5 union 1 to infinity. Option C is to x belongs to minus infinity to minus 5, x belongs to minus infinity to minus 5 union 2 to 0 union 1 to infinity. Next option D. Option D likhisu moi. Minus infinity to minus 5. Union minus 2 to 0. Minus 2 to 0. Union 1 to infinity. ধৰিব পৰা নাছে মই মুখত কৈ দিম লাগিলে এইটো হৈছে এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ ফাইভ ইউনিয়ন টু টু জিৰ' ইউনিয়ন ওৱান টু ইনফিনিটি ওৱানত মানে ক্লজ ওৱান টু ইনফিনিটি এইটো কি লিখিছোঁ ইউনিয়ন ওৱান টু ইনফিনিটি মই ইয়াত লিখিছোঁ ঠিক তেনেকৈ এইটোত লিখিছোঁ মাইনাছ ইনফিনিটি টু মাইনাছ ফাইভ ইউনিয়ন টু টু জিৰ' দুইটাতে অপেন আৰু নেক্সটটো লিখিছোঁ ওৱান টু ইনফিনিটি মানে ওৱানত অপেন এইটোতো অভিয়াছলি অপেন হ'ব তলক্য ডি ইজ কারেক্ট ডি টু শুদ্ধ চোৱা প্ৰথম কথা আমাক পলিনমিয়েল যিটো দিয়া আছে এইবাৰ এইটো হৈছে ৰেচনেল পলিনমিয়েল মানে পি বাই কিউ ফৰ্মত আছে পি বাই কিউ টাইপত আছে কি আছে এক্স মাইনাছ ওৱান এক্স মাইনাছ এক্স প্লাছ ফাইভ নেক্সটটো দিয়া আছে এক্স এক্স প্লাছ টু গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' এতিয়া ইয়াৰ ক্ৰিটিকেল পইণ্টখিনি উলিওৱা ক্ৰিটিকেল পইণ্ট কি কি পাবা ইয়াৰ কাৰণে ওৱান পাবা ইয়াৰ কাৰণে কি পাবা ফাইভ পাবা মাইনাছ ফাইভ পাবা চৰি মাইনাছ ফাইভ পাবা ইয়াৰ কাৰণে কিমান পাবা জিৰ' পাবা ইয়াৰ কাৰণে কিমান পাবা টু মাইনাছ টু পাবা হয় ক্ৰিটিকেল পইণ্টখিনি উলিওৱাটো সকলোৱে জানা অ'কে ক্ৰিটিকেল পইণ্ট উলিয়ালোঁ এতিয়া এইখিনি বঢ়াই যাওঁ প্ৰথম কি আহিব কি কি পাইছোঁ মাইনাছ ফাইভ পাইছোঁ মাইনাছ টু পাইছোঁ জিৰ' পাইছোঁ ওৱান পাইছোঁ চবতকৈ সৰু মাইনাছ ফাইভ প্ৰথম মাইনাছ ফাইভ আহিব তাৰপিছত মাইনাছ টু আহিব তাৰপিছত কি আহিব জিৰ' আহিব তাৰপৰা ওৱান আহিব লাষ্টত মই ভুল কৰিছোঁ কিবা না কৰা গুড যিহেতু গোটেইখিনি লিনিয়াৰ গোটেইখিনি লিনিয়াৰ ইয়াৰ ওপৰত ওৱান আছে ইয়াৰ ওপৰত ওৱান আছে ইয়াৰ ওপৰত ওৱান আছে ইয়াৰ ওপৰত ওৱান আছে তেন্তে অল্টাৰনেট পজিটিভ নেগেটিভ ফাণ্ডাটো ইউজ কৰিব পাৰিম তেন্তে এইফালে ইনফিনিটি এইফালে মাইনাছ ইনফিনিটি তেন্তে এইটো পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ এতিয়া নেক্সট চোৱা পোৰ্চন মানে কি কি ইনক্লুড হ'ব কি কি ইনক্লুড নহয় প্ৰথম কথা চোৱা প্ৰথম কথা ভালকৈ বুজিবলৈ চেষ্টা কৰা দেই ভালকৈ বুজিবলৈ চেষ্টা কৰা মই অথনিৰ পৰা কি কৈ আছিলোঁ যদিহে ক্ল'জ ইণ্টাৰভেল মানে ক্ল'জ ব্ৰেকেট থাকে বা এনেকৈ যদি ষ্ট্ৰিক্টলি মানে গ্ৰেটাৰ দেন চিন বা ষ্ট্ৰিক্টলি লেছ দেন চিন নাথাকে এনেকৈ ইকুৱেল চিনডালো থাকে তেতিয়া আমাৰ যিবোৰ ক্ৰিটিকেল পইণ্ট হ'ব সেইবোৰ ইনক্লুড হ'ব কৈছিলোঁ নে নহ'ব কৈছিলোঁ হ'ব কৈছিলোঁ ক্ৰিটিকেল পইণ্টবোৰ হ'ব কৈছিলোঁ ঠিক আছে ক্ৰিটিকেল পইণ্টবোৰ ইনক্লুড হ'ব কৈছিলোঁ ইয়াৰ ক্ৰিটিকেল পইণ্ট কি কি পাইছোঁ ৰেচনেল পলিনমিয়েল এইটো ওৱান পাইছোঁ মাইনাছ ফাইভ পাইছোঁ জিৰ' পাইছোঁ মাইনাছ টু পাইছোঁ ইয়াত চোৱাচোন ইয়াত যদি মই ইয়াৰ এই ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড কৰোঁ মানে এক্সৰ ভেলু যদি জিৰ' লওঁ ইয়াৰ কাৰণে এক্সৰ ভেলু যিহেতু জিৰ' ইয়াৰ কাৰণে এক্সৰ ভেলু মাইনাছ টু ইয়াৰ কাৰণে যদি এই ক্ৰিটিকেল পইণ্টকেইটা মই ইনক্লুড কৰোঁ এই চিনডাল দেখি এই চিনডাল আছে বুলি মই যদি ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড কৰোঁ তেতিয়া কি হ'ব তেতিয়া এই বস্তুটো জিৰ' টাইপৰ হৈ যাব মানে এই ক্ৰিটিকেল পইণ্টকেইটা ইনক্লুড কৰিছোঁ মানে কি এক্সৰ জেগাত তুমি মাইনাছ টু বঢ়াইছা মাইনাছ টু প্লাছটো মানে জিৰ' এইটো ফেক্টৰটো ঠিক তেনেকৈ এইটো জিৰ' হ'ব মানে আমি জানো কিবা এটা বস্তু তলত জিৰ' আহিব পাৰে জানো কিবা এটা বস্তু তলত জিৰ' আহিব নোৱাৰে ঠিক আছে যিহেতু এইটো ৰেচনেল পলিনমিয়েল সেয়েহে আমি তলৰ ক্ৰিটিকেল পইণ্টবোৰ আমি ইনক্লুড কৰিব নোৱাৰোঁ সেইটো কথা মনত ৰাখিলে হ'ব নট ডিফাইন হৈ যাব যিহেতু এইটো এটা ৰেচনেল পলিনমিয়েল আমি তলৰ ক্ৰিটিকেল পইণ্ট ইনক্লুড কৰিব নোৱাৰোঁ নট ডিফাইন হৈ যাব বাকী কনচেপ্ট একেটাই তলৰ ক্ৰিটিকেল পইণ্ট কি এটা জিৰ' জিৰ'টোক তুমি ইনক্লুড কৰিব নোৱাৰা ইয়াত তেন্তে হ'লেও দিব লাগিব যদিও বা ইয়াত এডাল চিন থাকক যদিও বা ইয়াত এডাল চিন থাকিলেও হ'লেও হ'ব কথাটো বুজিবলৈ চেষ্টা কৰা আৰু মাইনাছ টু মাইনাছ টু ইনক্লুড কৰিব নোৱাৰা যদিও বা ইয়াত চিন এডালেই থাকক মানে ইকুৱেল চিনডালেই থাকক জেনেৰেলি ইকুৱেল চিনডাল থাকিলে ইনক্লুড কৰোঁ কিন্তু এই জিৰ' আৰু মাইনাছটো কৰিব নোৱাৰোঁ কাৰণ কৰিলে মানে জিৰ' আৰু মাইনাছটো আমি এক্সৰ ভেলু লৈছোঁ মানে এই বস্তুখিনি নট ডিফাইন টাইপৰ হৈ যাব বাকীখিনি ওৱান টু ইনক্লুড হ'ব কোনো প্ৰব্লেম নাই ওৱান টু ইনক্লুড হ'ব ওপৰত থকা পইণ্টবোৰ ইনক্লুড হ'ব তাৰপৰা ফাইভ মাইনাছ ফাইভটো ইনক্লুড হ'ব
আমি কোনটো পোৰশ্যন চাব লাগে এটা ওয়েভি কাপ বনাই দিয়া এটো আহিব এনেকে এনেকে যাব এনেকে যাব এনেকে আহিব এনেকে ওকে আমি কোনটো পোৰশ্যন চাব লাগে আমি চাব লাগে পজিটিভ পোৰশ্যনটো কোনটো পজিটিভ কাৰণ গেটা দেন ইকুৱেল টু সিনডাল আছে পজিটিভ পোৰশ্যন চাব লাগে কোনটো পজিটিভ পোৰশ্যন এটো নেক্সট এটো নেক্সট এটো লিখি দিয়া এক্স বিলংস টু মাইনাছ ইনফিনিটি টু মাইনাছ ফাইভ ফাইভ ইনক্লুড কৰিম নে কৰিম এইফালে ইউনিয়ন মানে অপেন ইউনিয়ন এইটো মাইনাছ টু টু জিৰ' জিৰ' ইনক্লুড কৰিম নি নকৰোঁ মাইনাছ টু ইনক্লুড কৰিম নি নকৰোঁ ইউনিয়ন ওৱান টু ইনফিনিটি ইনফিনিটি ইনক্লুড নকৰোঁ ওৱান কৰিম আনচাৰটো এইটো নুঠিলে চাগে লাষ্টৰ লাইনটো ওৱান টু ইনফিনিটি লিখিছোঁ ওৱান ঠিক আছে সকলোৱে বুজি পালা এইটো কাৰোবাৰ প্ৰব্লেম আছে মানে অপশ্যন কোনটো গাই হ'ল বিটো গাই হ'ল এইটো বি এইটো চৰি এইটো মাইনাছ টু দিব লাগিছিলে এইটো মাইনাছ টু দিব লাগিছিলে অপশ্যন তেন্তে এইটো গাই ঠিক আছে তেন্তে আজি আশা কৰিছোঁ কনচেপ্টখিনি বুজি পালা কুৱেশ্যন কৰিলোঁ আৰু আৰু এটা ক্লাছ ৱেভি কাপ মেথডৰ ওপৰত কৰিম চাগে অকণমান হাই লেভেলৰ কুৱেশ্যন কৰিম হ'লেও আজি আমি এটা দুটা হোমৱৰ্ক দিছোঁ তোমালোকে ট্ৰাই কৰিবা তাৰপিছত অভাৰঅল কনচেপ্ট এইখিনি আছিলে কনচেপ্ট গোটেইখিনিয়ে ক'লোঁ ৰেচনেল পলিনোমিয়েল থাকিলে কেনেকৈ কৰিব পাৰোঁ সেইখিনি ক'লোঁ ক্লোজ নিদিলে নি আপুনি অ'কে ক্লোজ হয় এইটো ওৱানটো ক্লোজ হ'ব ইয়াত এইটো ক্লোজ দিছোঁ এইটো এইটো অপশ্যন এইটো হ'ব মই ভুল কৰিলোঁ নি কিয় ভুল হ'ল নি মোৰ প্ৰাণ মাইনাছটো আৰু জিৰ'ত ক্লোজ নহয় ওৱানত ক্লোজ হ'ব এইফালে মাইনাছ ফাইভত ক্লোজ হ'ব মই এই দুটা অপশ্যন মানে অপশ্যন একে লিখি পাইছিলোঁ ইয়াৰ এটাত মানে ক্লোজ দিব লাগিব ঠিক আছে আশা কৰিছোঁ এইখিনি বুজি পালা নেক্সট আৰু এটা টাইপৰ কুৱেশ্যন কৰি দিওঁ তেতিয়া সেই কুৱেশ্যনটো কৰিলে প্ৰায় সকলো ধৰণৰ কুৱেশ্যন কৰাই হ'ব আমাক এইখিনি ইউজ হয় দেই বহুত ইউজ হয় তোমালোকে যিসকলে পঢ়ি আছা এণ্টেঞ্চৰ কাৰণে জানা বাৰু বহুত ইউজ হয় চল্ভ ফৰ এক্স তুমি লিখিবা এক্স বাই এক্স প্লাছ ফ'ৰ লেছ দেন ইকুৱেল টু ওৱান বাই এক্স প্লাছ ওৱান অপশ্যনকেইটা হৈছে এক্স বিলংছ টু মাইনাছ ফ'ৰ টু মাইনাছ টু ইউনিয়ন মাইনাছ ওৱান টু টু অপশ্যন চিত হৈছে এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ ফ'ৰ ইউনিয়ন টু টু ইনফিনিটি নেক্সটটো হৈছে এক্স বিলংছ টু মাইনাছ ফ'ৰ টু মাইনাছ টু ইউনিয়ন মাইনাছ ওৱান টু টু ক্লোজ নেক্সটটো হৈছে এক্স বিলংছ টু মাইনাছ ইনফিনিটি টু মাইনাছ টু ইউনিয়ন কি হ'ব টু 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 ইনফিনিটি ঠিক আছে মাজত সেইটো কি কোনটো কি মাজত সেইটো কি কোনটো ছিক্সৰ নিচিনা
x belongs to minus 4 to minus 2 union minus 1 to 2, x belongs to minus 4 to minus 2 union minus 1 to 2, open close side 1 is x belongs to minus infinity to minus 2 union 2 to infinity, minus infinity to minus 4 union 2 to 0 infinity. ঠিক আছে, প্রশ্ন টোট x by x plus 4 less than equal to 1 by x plus 1. ঠিক আছে, ওকে, x by x plus 4 less than equal to 1 by x plus 1. প্রথম কথা, এটো এটা রেশনাল পলিনোমিয়াল টাইপতে দেখিছিল, কিন্তু ইয়াত প্রবলেম এটা হৈ গ'ল. প্রবলেমটো হৈ গ'ল, আমি ওয়েভ ইকাপ মেথড লগাবলৈ যাওঁতে মই প্ৰথমতে কৈছিলোঁ যিটো ইটো সাইড হ'ব ইটো সাইডে জিৰো থাকিব লাগে, এইটো সাইডে কি হ'ব লাগে জিৰো থাকিব লাগে. এইটো সল্ভ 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 ফর এক্স, এইটো সাইডে জিৰো থাকিব লাগে, কিন্তু ইয়াত জিৰো নাই. তেন্তে তোমালোকক বহুত মনলৈ আহিব পাৰে আমি ইয়াত দেখোন কস মাল্টিপ্লাই কৰি পেলাই চিম্প্লিফাই কৰি ল'ব পাৰোঁ. ঠিক আছে, কস মাল্টিপ্লাই কৰিব পাৰোঁ, কিন্তু ইয়াত তুমি কস মাল্টিপ্লাই মেথডটো লগালে ভুল হ'ব. তুমি ইয়াত কস মাল্টিপ্লাই কৰিব নোৱাৰা, কস মাল্টিপ্লাই কৰিব নোৱাৰা. ঠিক আছে, কেলৈ কস মাল্টিপ্লাই কৰিব নোৱাৰা, কোনোবা ভাবি পাইছা নেকি বাৰু কেলৈ আমি এই কুৱেশ্যনটোত কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ, কস মাল্টিপ্লাই কেলৈ কৰিব নোৱাৰোঁ? এনি ওৱান টুৱেলভ ষ্টুডেণ্টো আছা, কিয় আমি কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ? মানে তুমি এনেকুৱা ধৰণৰ মাল্টিপ্লাই কেলৈ কৰিব নোৱাৰা, এক্স পূৰণ এক্স প্লাছ ফ'ৰ লেছ দেন ইকুৱেল টু এক্স প্লাছ ওৱান ইনটু ওৱান, সেইটো কেলৈ কৰিব নোৱাৰা? এইটোৰ লগত এইটো, এইটোৰ লগত এইটো, সেইটো সেইটো মেথড ইয়াত এপ্লাই নহ'ব. কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ, কেলৈ কৰিব নোৱাৰোঁ সেইটো সুধিছোঁ. এক্স ভেৰিয়েবল কাৰণে এইটো ইকুৱেল নহয়, নাই ইকুৱেল চিন নহ'লেও কস মাল্টিপ্লাই যে কৰিব নোৱাৰি তেনেকুৱা নহয়, কস মাল্টিপ্লাই কৰিব পাৰি. ইকুৱেল চিন যে থাকিলে কস মাল্টিপ্লাই কৰিব পাৰি, ইনইকুৱেলিটিত কস মাল্টিপ্লাই কৰিব নোৱাৰি তেনেকুৱা নহয়. কিন্তু কনচেপ্টটো হ'ল কি জানেনে, আমি এটা কথা জানো, যেতিয়া আমি ইনইকুৱেলিটিত কিবা এটা বস্তু মাল্টিপ্লাই কৰোঁ সেইমতে তাৰ চাইনডালো চেঞ্জ হ'ব পাৰে. যদিহে নেগেটিভ বস্তু মাল্টিপ্লাই কৰোঁ তেন্তে চাইনডাল উল্টা হৈ যায়, পজিটিভ বস্তু মাল্টিপ্লাই কৰিলে চাইনডাল উল্টা নহয় একে থাকে. যদি ইয়াত নেগেটিভ বস্তু মাল্টিপ্লাই কৰোঁ চাইনডাল উল্টা হৈ যাব পাৰে. ইয়াত চোৱা, ইয়াত যদি কস মাল্টিপ্লাই কৰা, কস মাল্টিপ্লাই কৰা মানে কস মাল্টিপ্লাই কৰি যদি এইটো ইফালে পঠিয়াই দিয়া, কিন্তু এইটো আমি নাজানো, এইটো আমি নাজানো পজিটিভ নে নেগেটিভ, এইটো মে বি পজিটিভ হ'ব পাৰে, এক্স প্লাছ ওৱানটো মে বি নেগেটিভ হ'ব পাৰে, তেন্তে এই চাইনডাল চেঞ্জ হৈ যাবও পাৰে. চেঞ্জ হ'ব নে হ'ব নহ'ব সেইটো কথা আমি নাজানো. মই কি কৈছোঁ ধৰিব পাৰিছানে, ইয়াত এক্স প্লাছ ওৱানটো এনেকুৱাকৈ আছে আমি ক'ব নোৱাৰোঁ এক্স প্লাছ ওৱানটো দেখি এইটো এই কোৱান্টিটিটো পজিটিভ নে নেগেটিভ. যদি আমি নাজানো তেন্তে এই চিন্তাডালক আমি একেধৰণে ৰাখিব নোৱাৰোঁ, ধৰি লওক এইডাল পজিটিভ, এইডালো হৈ যাব পাৰে, চেঞ্জো হৈ যাব পাৰে, কাৰণ ইয়াত ইয়াত এই পাৰ্টটোৰ কথা আমি একো নাজানো, এইটো পজিটিভ পাৰ্ট নে নেগেটিভ পাৰ্ট. ঠিক আছে, সেইকাৰণে ইয়াত আমি কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ. ঠিক তেনেকৈ ইয়াতো একে এক্স প্লাছ ফ'ৰ, এইটো পজিটিভ পাৰ্ট নে নেগেটিভ পাৰ্ট নাজানো. যদি বা কেনেবাকৈ নেগেটিভ হ'ল হয় তেন্তে এটা এইডাল কি হ'ব, উল্টি যাব, তেতিয়া আমাৰ অংকটো গোটেইটো খেলি মেলি হৈ যাব. সেইকাৰণে আমি নজনাকৈ ইয়াত মাল্টিপ্লাই কৰিব নোৱাৰোঁ. অঁ, তুমি কনফাৰ্ম এই পাৰ্টটো পজিটিভ হ'বই 100%, তেতিয়া তুমি কস মাল্টিপ্লাই কৰি দিয়া কোনো প্ৰব্লেম নহয়, তুমি কনফাৰ্ম এই পাৰ্টটো 100% পজিটিভ হ'বই, কস মাল্টিপ্লাই কৰি দিয়া কোনো প্ৰব্লেম নহয়. কিন্তু আমি ইয়াত নাজানো এক্স প্লাছ ওৱান পাৰ্টটো পজিটিভ নে নেগেটিভ, এইটো পজিটিভ নে নেগেটিভ. ঠিক আছে, অ'কে, সেইকাৰণে ইয়াত আমি চাইন চেঞ্জ কৰিব নোৱাৰোঁ, মানে কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ. আনচাৰ ক'লে কোনোবাই বি বুলি মোৰ পেনে কৈছে চাগে, এক্স বাই এক্স প্লাছ ফ'ৰ লেছ দেন ইকুৱেল টু ওৱান বাই এক্স প্লাছ ওৱান, তেন্তে ইয়াত আমি চাইন চেঞ্জ কৰিব, মানে কস মাল্টিপ্লাই কৰিব নোৱাৰোঁ. এটা অপশ্যন থাকিলে ইফালে বস্তুখিনিক এইফালে লৈ না, এক্স বাই এক্স প্লাছ ফ'ৰ মাইনাছ ওৱান বাই এক্স প্লাছ ওৱান লেছ দেন ইকুৱেল টু জিৰ', তলত কম হেৰি এল চি এম লোৱা, এল চি এম ল'লে কিমান হ'ব, এক্স প্লাস ফোর এক্স প্লাস ওয়ান, উপর হব এক্স এক্স প্লাস ওয়ান মাইনাস ওয়ান ইন্টু এক্স প্লাস ফোর, কেন এলসিএম লো নুসুদিবা, এই দুটা এলসিএম এই হব, এইটার এই মাল্টিপ্লাই মাইনাস এইটার এই মাল্টিপ্লাই. ঠিক আছে, ওকে, ইয়ার পাশের লাইন তো মানে ইয়াত লিখিছ, এইফালে লিখিছ, এই কি হয়ে যাব, উপর এক্স স্কোয়ার প্লাস এক্স মাল্টিপ্লাই করছো মাইনাস এক্স মাইনাস ফোর. ঠিক আছে, ডিভাইডেড বাই এক্স প্লাস ফোর এক্স প্লাস ওয়ান লেস দেন ইকুয়াল টু জিরো, লেস দেন ইকুয়াল টু জিরো. ঠিক আছে, তেন্তে এইটোর লগত এইটো ক্যানসেল গল, উপর পালো এক্স স্কোয়ার মাইনাস ফোর ডিভাইডেড বাই এক্স প্লাস ফোর হোল ইনটু এক্স প্লাস ওয়ান লেস দেন ইকুয়াল টু জিরো. ফ্যাক্টর করবো পাইম, এইটো পাইম, উপরক লিখি দিয়া এক্স মাইনাস টু এক্স প্লাছ টু ডিভাইডেড বাই
x plus 4 x plus 2 less than equal to 0 ঠিক আছে আখা কইছে বুঝি পালা এখন লাগে কোনো প্রবলেম নাই তেনে এতিয়া ইয়া পছত নরমাল এটো এটা রেশনাল পলিনোমিয়াল হবল এটো কেনে কে সলভ করব লাগে তুমি জানা মই এই প্রশ্নটো মহাইছো হ্যাঁ এই প্রশ্নটো মহাইছো তোমরা যদি লিখা হয় না স্ক্রিনশট লৈ লওয়া ধরে লাই এটা নাম্বার লাইনের ক্রিটিক্যাল পয়েন্ট কিটা কি হবো তেনে এটা হবো মাইনাস 4 এটা হবো মাইনাস 2 এটা হবো ইয়াপা পাম মাইনাস 2 কবাত মই ভুল এটা কইলো নি বাৰু কবাত মই এটা ভুল কইলো হেতু হইছে ইয়াত নট 2 এটো 1 এটো x + 4 x + 1 এটো 1 হয় 1 হয় হেতু এটো হল ইয়াত ক্রিটিক্যাল পয়েন্ট মাইনাস 1 ইয়াত মাইনাস 4 ইয়াত হল 2 ইয়াত ক্রিটিক্যাল পয়েন্ট 2 ইয়াত হল ক্রিটিক্যাল পয়েন্ট মাইনাস 2 মানে বহালে কি হবো প্রথম আহিব মাইনাস 4 আহিব দেন আহিব মাইনাস 2 আহিব দেন আহিব মাইনাস 1 আহিব দেন আহিব 2 আহিব আকৌ বা চাই লৈছো মাইনাস 4 আহিব প্রথম মাইনাস 2 আহিব নেক্সট মাইনাস 1 আহিব তারপর 2 আহিব ঠিক আছে এখানে ক্রিটিক্যাল পয়েন্ট যেহেতু এখানে লিনিয়ার ফ্যাক্টর সব লিনিয়ার সব উপর পাওয়ার 1 আছে তেনতে তুমি কনসেপ্ট লগাব পাইবা অল্টারনেট পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ তেন্তে আমি এই ফেলৰ পৰা আহিম গৈ আছে গৈ আছে গৈ আছে তেন্তে ইয়াত সেইখিনি চোৱা তলৰ পইণ্টকেইটাটো কেতিয়া ইনক্লুড নহয় মাইনাছ ফ'ৰটো ইনক্লুড নহয় মাইনাছ ওৱানটো ইনক্লুড নহয় এইকেইটাত হ'লো দিয়া মাইনাছ 4 ইনক্লুড নহয় মাইনাছ 1 ইনক্লুড নহয় এইকেইটাত হ'লো দিয়া ওপৰ পইণ্টকেইটা ইনক্লুড হ'ব 2টো ইনক্লুড হ'ব কাৰণ ইয়াত লেছ দেন ইকুৱেল টু চিনডাল চাইন 2টো ইনক্লুড হ'ব 2টো ইনক্লুড হ'ব আর কোনটো ইনক্লুড হবো মাইনাস 2 টু ইনক্লুড হবো মাইনাস 2 টু ইনক্লুড হবো আমাক কি পোর্শন লাগে আমাক স্যার আমাক কি পোর্শন লাগে ইয়াপা লেস দেন ইকুয়াল টু আছে মানে নেগেটিভ পোর্শন লাগে নেগেটিভ পোর্শন কোনটো নেগেটিভ পোর্শন কোনটো নেগেটিভ পোর্শন এটা হইছে এটো আর এটা হইছে এটো এই দুটাই হল নেগেটিভ পোর্শন তেন্তে আনসার কি হবো আনসার হবো x বিলংস টু নেগেটিভ পোর্শন মাইনাস 4 টু মাইনাস 2 মাইনাস 2 ক্লোজ করিম মাইনাস 4 ওপেন করিম ইউনিয়ন এটা পোর্শন এটো 1 টু মাইনাস 1 টু 2 2 ক্লোজ করিম মাইনাস 1 ওপেন করিম আনসার এটুই বি বি হয় না বি আনসার ইজ বি বুঝি পালা বুঝি পালা তেন্তে এইটো যদি বুজি পালা এটা হোমওয়ার্ক এটা লওয়া হোমওয়ার্কটোর পাছতে আজি আমি ক্লাস কৰিব পাৰিম ঠিক আছে এই কোশ্চেন মই মহাইছো এটা হোমওয়ার্ক লেখা x মাইনাস 2 তার উপর পাওয়ার 1000 10000 হলে ইনটু x প্লাস 5 তার উপর পাওয়ার 253 ইনটু x মাইনাস 1 বাই 2 তার উপর পাওয়ার তোমার 971 ইনটু প্রথম নেক্সট হচ্ছে x প্লাস 4 তার উপর পাওয়ার 4 x প্লাস 8 তার উপর পাওয়ার 4 ডিভাইডেড বাই এক্সর উপর পাওয়ার 500 ইন্টু এক্সর উপর পাওয়ার 73 75 ওকে নেক্সট এক্স প্লাস 2 93 গেটার এন ইকুয়াল টু 0 কোয়েশনটা আকবার চাই লৈছো বা এক্স মাইনাস 2 উপর পাওয়ার 1 2 3 4 ঠিক আছে নেক্সট এক্স প্লাস 1 253 ঠিক আছে এক্স মাইনাস 2 971 ঠিক আছে এক্স প্লাস 4 উপর পাওয়ার 4 ঠিক আছে এক্স টু উপর 4 ঠিক আছে ওকে ওকে মই এই কোয়েশনটা একদম স্ট্যান্ডার্ড কিতাব এখন পা দিছো এই কোয়েশনটো কইবা ওয়েভিকা মেথডৰ ইয়াত কা ডান কোয়েশন এৰাইজ নহয় আৰু এটা ডান বুলি নহয় আৰু কনসেপ্ট হিকিলে সব টাইপৰ কোয়েশন কৰিব পাৰিবা এডভান্সটো মানে যেটা বলি এডভান্সটো ওয়েভি কার্ভ মেথড কোবান হ কোবাত ইউজ হয় গ এখানে মেথডটো জানিবই লাগে এমো ইয়া ইয়া মই অপশন নিদো এটো ডাইরেক্ট সলভ কইবা সো কই আনসারটো কি হয় তোমালোকে কমেন্টত লিখি দিবা মই যার শুদ্ধ কমেন্ট হবো হেতু পিন কই দিম কমেন্ট বিলো ঠিক আছে এখন এই কোয়েশনটো যেহেতু মই এখন স্ট্যান্ডার্ড কিতাপ পাই দিছো তাতে অপশন নাই
আশা করছো বুঝি পেলা ক্লাস তো নেক্সট আকো পুনৰ লগ হম তোমালোকৰ এটা নতুন টপিকৰ লগত মেবি এক ইয়াৰ যদি আমি ভাল কোয়েশ্চন যদি চাওঁ আৰু কৰিব পাৰোঁ কৰিম নহলে এটা নতুন টপিকৰ ওপৰত কৰিম কোয়েশ্চনটো ভালকৈ ভুলিব পাৰা পঢ়ি দিয়ক এক্স মাইনাছ টু টাৰ ওপৰত পাৱাৰ ওৱান ওৱান জিৰ' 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 ঠিক আছে দহ হেজাৰ মানে তাৰপৰা এক্স প্লাছ ওৱান টাৰ ওপৰত পাৱাৰ টু ফিফটি থ্ৰী এক্স মাইনাছ ওৱান বাই টু তাৰ ওপৰত পাৱাৰ নাইন ছেভেণ্টি ওৱান এক্স প্লাছ এইট তাৰ ওপৰত পাৱাৰ ফ'ৰ নেক্সট টু এক্স টু দি পাৱাৰ ফাইভ হাণ্ড্ৰেড নেক্সট টু এক্স মাইনাছ থ্ৰী তাৰ ওপৰত পাৱাৰ ছেভেণ্টি ফাইভ নেক্সট টু এক্স প্লাছ টু তাৰ ওপৰত পাৱাৰ নাইণ্টি থ্ৰী গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' আনচাৰ কৰিবা কমেণ্টত আনচাৰটো লিখি দিবা অ'কে এ এ লাইভ ক্লাছটো কমেণ্টতে আনচাৰটো লিখি দিবা তেন্তে আজি ক্লাছটোত জইন হোৱাৰ বাবে সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ এটা নতুন টপিকৰ সৈতে তোমালোকৰ লগত পুনৰ দেখা হ'ম তোমালোকে ৱেভিকাপ মেথডৰ এতিয়া কনচেপ্ট গোটেইখিনি গম পালা কুৱেশ্যন নিজৰ ফালৰ পৰা তৈয়াৰ কৰিব পাৰি পাৰা যিকোনো জে ডাব্লিউ বা চি ডাব্লিউ লেভেলৰ ষ্টেণ্ডাৰ্ড কিতাপ এখন উলিয়াই ল'বা তাত এই টপিকটোত ঢেৰ কুৱেশ্যন পাবা এনেকুৱা ইনইকুৱেলিটি ঢেৰ কুৱেশ্যন পাবা নিজৰ ফালৰ পৰা ছল্ভ কৰিবলৈ চাবা কাৰণ যিমান কুৱেশ্যন প্ৰেক্টিছ কৰিবা সিমানে কনচেপ্টটো তোমালোকৰ ষ্ট্ৰং হ'ব ঠিক আছে আশা কৰিছোঁ ক্লাছটো সকলোৱে বুজি পালা ক্লাছটো আজি এটেণ্ড হৈ থকাৰ বাবে ধন্যবাদ